হৈছে যে 6500 টকাকৈ দিয়া হ'ব চৰকাৰে সিদ্ধান্ত লৈছে আৰু সেই 6500 টকাটো যাতে তেওঁলোকে পায় তাৰ এটা ব্যৱস্থা কৰি দিব লাগে তো অন্য এটা কথা ক'ব খুজিছোঁ উপাধ্যক্ষ মহোদয় যে আমাৰ বিভাগটোত আমি যদিও বা এইবাৰ আমি এইকাৰণে সমৰ্থন দিছোঁ মই এই পইচা দিয়াৰ কাৰণে যে মোৰ কেইটামান ডিমাণ্ডো আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ বিভাগীয় মন্ত্ৰীৰ ওচৰত কাৰণ মই ডিব্ৰুগড় জিলাৰ পৰা আহিছোঁ ডিব্ৰুগড় জিলাৰ মই মৰাণ সমষ্টিৰ বিধায়ক কিন্তু মোৰ ডিব্ৰুগড় জিলাখনত এই ডিপাৰ্টমেণ্টটোত যথেষ্ট অসুবিধা আছে কাৰণ এই ডিপাৰ্টমেণ্টটোৰ ভিতৰত কেইবাটাও পোষ্ট ইতিমধ্যে আমাৰ তাতে নাই মানে খুব গুৰুত্বপূৰ্ণ বিষয়া যেনেকৈ মৰাণ যিটো আমাৰ অফিচ PHC অফিচ তাতে SDO জন নাই নাহৰকটীয়াত PHC অফিচৰ SDO জন নাই ঠিক তেনেদৰে ডিব্ৰুগড় জিলাৰ যিজন SDO টেকনিক্যাল বিভাগৰ সেইগৰাকী বাইদেউ এতিয়া মানে চাইল্ড কেয়াৰ যিটো ছুটি পায় তেওঁ বহু মাহ পায় সেই ছুটিত গুচি গ'ল আৰু এতিয়া তাত কাম কৰিবৰ কাৰণে অসুবিধা হৈ আছে তাৰ উপৰিও উপাধ্যক্ষ মহোদয় একাউণ্টছ অফিচাৰজন আমাৰ ডিব্ৰুগড় জিলাত নাই আৰু এটা বিভাগত আপোনাৰ এই 6 জন আছিল তাৰ ভিতৰত মাত্ৰ 4 জন আছে আৰু 16 জন জেইৰ ভিতৰত মাত্ৰ 8 জন জেই আছে গতিকে ইমান কম সংখ্যক কৰ্মচাৰী লৈ পেলাই বিভাগীয় বিষয়াজনে কামখিনি সমাধা কৰাটো সম্ভৱ নহয় যিহেতুকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যে আঁচনিখনক মিছন প্ৰক্ৰিয়াৰে কাম কৰিবৰ কাৰণে আহ্বান জনাইছে এখন কোনো আঁচনিৰ ৰূপত লোৱা নাই ইয়াক এটা অভিযান হিচাপে লোৱা হৈছে নিৰ্দিষ্ট টাইম ফ্ৰেম বান্ধি দিয়া হৈছে গতিকে নিৰ্দিষ্ট সময়ৰ ভিতৰত কাম কৰিবলৈ হ'লে যথোপযুক্ত কৰ্মচাৰীৰ প্ৰয়োজন আছে বিভাগীয় বিষয়াৰ প্ৰয়োজন আছে গতিকে এই যি বাজেটত ইমান টকা ধনৰ ব্যৱস্থা কৰা হৈছে এই ধৰণে নিশ্চয় আগন্তুক দিনত এই অভাৱখিনি পূৰণ কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ আৰু লগতে এই গোটেই আঁচনিবিলাক আমাৰ যিমান আঁচনি এতিয়া কাৰ্যকৰী কৰা হ'ব এই গোটেই আঁচনিবিলাক আমাৰ যিমানখিনি আমি বিধায়ক আছোঁ সকলোৱে নিজৰ নিজৰ সমষ্টিত থকা আঁচনিবিলাকক সফলভাৱে কাৰ্যকৰী ৰূপায়ণ কৰিবৰ কাৰণে সকলোৱে যাতে মনোনিৱেশ কৰে তাৰ কাৰণে মোৰ সতীৰ্থ বন্ধুবৰ্গক আহ্বান জনাই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ সন্মানীয় সদস্য মিহিৰ কান্তি চুম ধন্যবাদ উপাধ্যক্ষ মহোদয় জনস্বাস্থ্য কারিগরি বিভাগের যে গ্রান্ট আপনি 5 মিনিটত শেষ কৰিব 30 সেই ব্যাপারে যে অনুদান দেওয়া হয়েছে সেটা আরো অধিক করা উচিত বিরোধীর আনা প্রস্তাব তা বিরোধিতা করে আমি 2-4টা কথাই বলতে চাই মাননীয় অধ্যক্ষ মহোদয় প্রধানমন্ত্রী যে স্বপ্ন জল জীবন মিশন ডাক্তার শ্যামাপ্রসাদ মুখার্জির যে চিন্তাধারা গ্রামে গ্রামে সেই জল পৌঁছে দেওয়া আর আজকের সরকারের সেটাই বাস্তব রূপ নিচ্ছে মাননীয় উপাধ্যক্ষ মহোদয় আগে যে কংগ্রেস আমলের যে প্ল্যান্টগুলো হয়েছিল বেশিরভাগই বিকল হয়ে পড়ে আছে আর আপনারা দেখেছেন এমনিতে রং করা যথেষ্ট সুন্দর করে সাজিয়ে রাখা হয়েছে বাস্তব পিরিয়ডে সেটাতে জল নেই মাননীয় মহোদয় আমরা দেখেছি সেই সময়ের কাজগুলোর মধ্যে যে পাইপলাইনগুলো দেওয়া হয়েছে অত্যন্ত নিম্নমানের পাইপলাইন আর সেই পাইপগুলোতে কিছুদিন পরই পাইপ ফেটে নানা নর্দমার নোংরা জল এই পাইপে ঢুকতো আর সেই জল আমরা জনগণ পান করতেন বিগত সরকারের আমলে ওভারহেডগুলোই ছিল না বেশিরভাগ প্ল্যান্টগুলো ছিল ডিজেল পাম্প দিয়ে চলতো আর যখন ডিজেল শেষ হয়ে যেত তারপর ডিজেল আনবার জন্য গ্রামের মানুষকে চাঁদা দিতে হতো আর সেই চাঁদা দিয়ে ডিজেল কিনে তারপরে মানুষ জল পেত আর তাও 30% গ্রামে যে আপনার জলের ব্যবস্থা ছিল যেভাবে বিদ্যুতের ব্যবস্থা 30% গ্রামে ছিল আজকে 70% গ্রামে জল বিদ্যুৎবিহীন ছিল আর এই সরকার আসার পর এই সমস্ত এলাকাতে জল জীবন মিশনের মাধ্যমে পণ্ডিত দীনদয়াল উপাধ্যায়ের যে গ্রামীণ বিদ্যুতীকরণ বা সেইভাবে যেভাবে জল জীবন মিশনের কাজগুলো চলছে আর আমার ধারণা এই ওভারহেড করার কারণে আমরা অনেকটা উপকৃত হব কারণ ওভারহেড করার পর বিদ্যুতের প্রয়োজন হবে না সেখানে বাল্ব খুললেই জনগণ জল পাবেন আর এটাতে কি হয়েছে আর যতগুলো ডিজেল পাম্প ছিল সমস্ত ডিজেল পাম্পগুলোকে সরিয়ে এখন ইলেকট্রিফাইড করা হয়ে গেছে আজকে ইলেকট্রিফাইড করার কারণে আমরা কি হয়েছে যখন
এই ইলেকট্রিফাইড করে পরে ডিজেলের প্রয়োজন হবে না, এবং সেই ওভারহেডে জল উঠাতে গেলে যে সময় কারেন্ট থাকবে সেই সময় জলটা উপরে উঠাবে, আর ঠিক সকাল যদি 7টার সময় মনে করেন সেই প্ল্যান্টে জল দিতে জনগণকে, সেই বাল্ব খুলে বাড়ি বাড়ি পৌঁছে যাবে। তারপর সবচেয়ে বড় ব্যাপার হচ্ছে এই জল জীবনের যেখানে প্রত্যন্ত এলাকায়, উপাধ্যক্ষ মহোদয়, প্রত্যন্ত এলাকাতে গ্রামগুলোতে ছিল না, চা বাগানের ভেতরে জলের ব্যবস্থা ছিল না। চা বাগান কর্তৃপক্ষ সেই শ্রমিকের লাইনে লাইনে জল দেওয়ার ব্যবস্থা করতে পারেনি, কিন্তু আমার সরকার আসার পর আজকে গলি গলিতে সেই পিএইচই লাইন হচ্ছে, এবং এই হাইড্রেনকে উড্র করে ঘরের ভেতরে নেওয়া হয়েছে। মাননীয় প্রধানমন্ত্রীর যে স্বপ্ন, পণ্ডিত দীনদয়াল উপাধ্যায়ের স্বপ্নকে বাস্তব রূপ নেওয়া হচ্ছে এই সরকারের মাধ্যমে। গতিকে মাননীয় মুখ্যমন্ত্রীকে ধন্যবাদ জানাই এই জন্য। এখানে আমার পিএইচই মিনিস্টার রঞ্জিত দাস মহোদয়, উনিও দিন রাত লেগে রয়েছেন এই কাজকে সফল করার জন্য, কারণ আমাদের সরকার যে মিশনের জন্য যে কাজ করে যাচ্ছেন, পূর্ণ গতিতে এই কাজ চলছে। আর আমার আশা এই সরকার বিগত আর যে 15 থেকে 20% গ্রামে এখনো রয়েছে, পাহাড় অঞ্চলে এখনো রয়েছে, চা বাগানও কিছু এলাকায় রয়েছে, সেটা যেন করা হয়। দ্বিতীয় কথা, আরেকটা অনুরোধ রাখছি, এই যে বোরিং সিস্টেম, ওপেন সোর্স থেকে জলটা না নিয়ে বোরিং সিস্টেমে যাতে বেশি গুরুত্ব দেওয়া হয়, এবং বড় বড় যাতে এই বোরিং করার যে মেশিন, সেই মেশিন এনে যাতে এইগুলোতে কাজ করা হয়। তাহলে কি হবে, এই যে ড্রিঙ্কিং ওয়াটারটা নিচ থেকে ওঠানো হবে, এই জলটা পরিষ্কার জল থাকে। এখানে আর্সেনিক্সের যদি থাকে কিছু থাকে, এটা পরীক্ষা করলে যাওয়া যাবে। যেগুলো প্ল্যান্ট অলরেডি কমপ্লিট হয়ে গেছেন, মাননীয় মুখ্যমন্ত্রী বা আমার পিএইচই মিনিস্টার অলরেডি কমপ্লিট করা হয়ে গেছে, আমরা নিজে দেখেছি, সেটার যে লেটেস্ট টেকনোলজি সেটাতে ইউজ করা হয়েছে। প্রতিদিন ড্রপ করে এই যে আর্সেনিক ফিল্টার হোক বা ফ্লোরাইড ফিল্টার ব্যবস্থা করা হোক, এই জলের ব্যবস্থা করা হয়েছে। এই মেশিনের মাধ্যমে অটোমেটিকলি জল ফিল্টার হচ্ছে। এই কারণে এই কাজটাকে আরও যাতে ত্বরান্বিত করতে হয়, ডিপার্টমেন্টের স্টাফের অনেক অভাব আছে। এই ইদানিং যে 1 লক্ষ নিয়োগের ব্যবস্থা সরকার নিয়েছে, তাতে পিএইচই যাতে অধিক সংখ্যক স্টাফ পায়, তার জন্য আমি আপনার মাধ্যমে মন্ত্রীদেরকে অনুরোধ করছি। ধন্যবাদ। ধন্যবাদ। অনারেবল মেম্বার দুর্গা দাস বড়ো, 3-4 মিনিটত শেষ কৰি দিব। আমি ৰিপ্লাইটো 1-10 উপাধ্যক্ষ মহোদয়, সদন প্ৰায়বিলাকেই যি খুঁটি নাটি আছে, চৰকাৰী পক্ষ হওক বিপক্ষ হওক, খুঁটি নাটিবিলাক পৰামৰ্শ হিচাপে আগবঢ়াইছে। মই এই মুহূৰ্তত মাননীয় মন্ত্ৰীৰ জৰিয়তে চৰকাৰক জনাব বিচাৰিছোঁ, আহিবলগীয়া খুঁটি নাটি অসুবিধাবিলাক, এই আহিবলগীয়া খুঁটি নাটিবিলাক কোৱাৰ মুহূৰ্তত ইতিমধ্যে কুৱেশ্যন এনচাৰত মন্ত্ৰী ডাঙৰীয়াই 2-এটা উত্তৰ দিছে যদিও মই ভাবোঁ খুব চিৰিয়াছলি লোৱা দৰকাৰ। বিশেষকৈ যিকেইটা স্কিম জল জীৱনৰ পাইপকে আৰম্ভ কৰি যি স্কিম বহোৱাৰ তেখেতসকলে ব্যৱস্থা লৈছে, কোৱালিটি মেইনটেইন কৰিবৰ কাৰণে ৰিপিটেডলি প্ৰচেষ্টা কৰা আমি দেখিবলৈ পাইছোঁ। পাইপৰ কোৱালিটি, অন্যান্য যন্ত্ৰপাতি যি লাগে তাৰ কোৱালিটি মেইনটেইনৰ কাৰণে ব্যৱস্থা লোৱা হৈছে। এতিয়া মই মন্ত্ৰী মহোদয়ক ঠিকাদাৰসকলে কোৱালিটি মেইনটেইন কৰিব পাৰিবনে নাই মোৰ সন্দেহ হৈছে, যদি ৰিভাইজ এষ্টিমেট কৰা নাই। ৰিভাইজ এষ্টিমেট মানে হৈছে ৰড, চিমেণ্ট আদিৰ যিবিলাক যাৱতীয় বস্তু লাগে স্কিমটো সম্পূৰ্ণ কৰিবৰ কাৰণে, সেই যাৱতীয় মানে যিখিনি ৰড চিমেণ্টৰ যি মূল্য বৃদ্ধি, মানে আচৰিত ধৰণে বৃদ্ধি হৈছে, ডেইলি বৃদ্ধি হৈছে ৰডৰ দাম। আপোনালোকে জানে 6,500-7,000 আছিলে, গৈ পেলাই এতিয়া 9,500 পৰা 10,000 টকা হৈছেগৈ। গতিকে এই ক্ষেত্ৰত কোৱালিটিটো মেইনটেইন কৰিবৰ কাৰণে যদি ৰিভাইজ নতুন স্কিমবিলাকৰ নকৰে, তেতিয়াহ'লে কোৱালিটি মেইনটেইন কৰিব পাৰিব বুলি মই নাভাবোঁ। এই পৰামৰ্শটো মই এই সুযোগতে আগবঢ়াই থৈ দিছোঁ। আৰু মই দেখিছোঁ এতিয়াই আমি স্কিম আধাৰশিলা কৰিছোঁ, স্কিম অৰ্ধনিৰ্মিত অৱস্থাত চাবলৈ গৈছোঁ, স্কিম কমপ্লিট হোৱাৰ পিছত আমি উদ্বোধন কৰিছোঁ স্কিম। এই যে স্কিমবিলাক হৈছে, আটাইতকৈ ডাঙৰ বস্তুটো মই ভাবিছোঁ যে মই যিকেইখন সভা এটেণ্ড কৰিছোঁ তাত বিভাগীয় বিষয়াসকলেও
এৱাৰনেছ আনিবলৈ কিছু কথা তেওঁলোকে কোৱাৰ প্ৰয়োজন আছে, এৱাৰনেছ অনা প্ৰয়োজন আছে। এইকাৰণে যে চৰকাৰী যিকোনো বস্তু এটা যদি গাঁৱত তৈয়াৰ কৰি দিয়া হয়, বনাই দিয়া হয়, ৰাইজৰ সুবিধাৰ কাৰণে কৰা হয়, ৰাইজে এইটো চৰকাৰে বনাইছে, ভৱিষ্যতে চৰকাৰে লুক আফটাৰ কৰিব, ভৱিষ্যতে চৰকাৰে ৰিপেয়াৰিং কৰি দিব, এনেকুৱা ধৰণৰ চিন্তা চৰ্চাবিলাক তেওঁলোকৰ থাকে। যাৰ ফলত মই এটা স্কিম অপেনিং কৰাৰ সময়ত মই কৈছিলোঁ উপাধ্যক্ষ মহোদয় যে এছাম উদণ্ড, প্ৰত্যেক গাঁৱতে উদণ্ড যুৱক থাকে আৰু তেওঁলোকৰ সন্ধিয়া সময়ত তেওঁলোকৰ উদণ্ডতাটো আৰু অলপ বেছি হয়। গতিকে তেওঁলোকে ক'ৰবাত দৰ্জাত লঠিয়াই, ক'ৰবাত পাইপত লঠিয়াই থৈ গুচি ভাঙি থৈ যায়, তাৰ পিছদিনা বিভাগে গালি খাব। এইটো কণ্ট্ৰল কৰিবৰ কাৰণে কোনো পুলিচ মিলিটাৰী PHC ডিপাৰ্টমেণ্টৰ মানুহ কৰিব নোৱাৰে, কৰিব লাগিব তাৰ যিখন স্থানীয় পৰিচালনা কৰাৰ কাৰণে যিখন কমিটি কৰি দিব, সেই কমিটিখনেহে এই কামবিলাক লুক আফটাৰ কৰিব লাগিব। মই সেইকাৰণে কৈছোঁ মন্ত্ৰী মহোদয়, এৱাৰনেছৰ কামটো আপুনি গ্ৰুপ টিম তৈয়াৰ কৰক। এৱাৰনেছৰ কাৰণে যিখিনি স্কিম ইতিমধ্যে সম্পূৰ্ণ হৈছে, হ'বলৈ গৈ আছে, আৰু এনেকুৱাও মই আপত্তি পালোঁ যে পাইপটো পুতি থৈ গৈছে। আজি পাইপটো পুতি থৈ যোৱাৰ পিছত ৰাতি এজাক বৰষুণ হ'ল, ডেফিনেটলি ৩-৪ ইঞ্চি মাটিটো বহি যায়। সেই মাটিটো বহি যোৱাটো তাৰমানে ঠিকাদাৰৰ দুখ বুলি ক'ব খোজে, অথচ সেই পাইপটোৰ পিছফালে থকা ঘৰৰ মালিকটো 2 কোডাল মাটি দি পেলাই তাত তুলি নলয়। ইমান পৰনিৰ্ভৰশীল হৈ গৈছে এক সংখ্যক মানুহ, সকলোৱে নহয়। সেইকাৰণে মই ভাবোঁ এৱাৰনেছটো আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব আপোনালোকৰ। গতিকে এটাত যদি ক'ৰবাত বেয়া হয়, 10টাত যদি ক'ৰবাত বেয়া হয়, গোটেই মিছন যিটো আছে, জল জীৱন মিছন আছে, এই মিছনটো বদনাম হ'ব। মই আৰু এটা কথা কৈছোঁ যে বহুত স্কিম হৈছে। আমি 40-50 বছৰ ধৰি পানী যোগান আঁচনি আমি দেখি আহিছোঁ, প্ৰচেষ্টা কৰা হৈছে, ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰসমূহে প্ৰচেষ্টা কৰি অহা দেখিছোঁ। কিন্তু এজ এ মিছন, ভাৰত চৰকাৰে জল জীৱন মিছনটো যে মিছন হিচাপে লৈ পেলাই কাম কৰিছে, এটা সময়ত আমি কি কৰিছিলোঁ, প্ৰব্লেমেটিক এৰিয়াবিলাক যিবিলাকত পানীৰ সমস্যা আছে, য'ত মানুহে কুঁৱা খান্দিব নোৱাৰে, দমকল পতিব নোৱাৰে, পাহাৰৰ ওচৰে ওচৰে যিবিলাক অঞ্চল, প্ৰব্লেমেটিক এৰিয়াবিলাক আমি লৈছিলোঁ, লৈ পেলাই কাম কাজ কৰিছোঁ। মই মাননীয় মন্ত্ৰীৰ জৰিয়তে মই চৰকাৰক, ভাৰত চৰকাৰক এই যে জল জীৱন মিছনটো লৈ প্ৰত্যেকগৰাকী প্ৰব্লেম ভিলেজক বাদ দিও, যিবিলাকত পানীৰ প্ৰব্লেম নাই, তেওঁলোকৰ অঞ্চলবিলাকতো প্ৰত্যেকখন গাঁৱতে কৰি দি বিশুদ্ধ পানী খোৱাৰ ব্যৱস্থা কৰি দিব ওলাইছে। এইটো সঁচাকৈ ধন্যবাদৰ পাত্ৰ। মই লগতে এই কথাটো ক'ব বিচাৰিছোঁ, জল জীৱন মিছনৰ জৰিয়তে আমাৰ যি সমস্যা বহুল, এতিয়াও মই মন্ত্ৰী ডাঙৰীয়াক তথাপি কম যে আৰ্ছেনিকযুক্ত এৰিয়াকেইটা আপুনি আইডেণ্টিফাই কৰক। তাত যদি পানীটো 100 মিটাৰ তললৈ গ'লে ভাল পানী পায়, তাত 100 মিটাৰলৈ যাওক, যদি 300 মিটাৰ যাব লাগে 300 মিটাৰলৈ যাওক, সমস্যাটো একেবাৰে সমাধান কৰি লওক। সেই স্কিমকেইটাত প্ৰয়োজন সাপেক্ষে অতিৰিক্ত ধন ধৰক। তথাপি সেই আৰ্ছেনিকযুক্ত এৰিয়া আমি দেখা পালে মানুহৰ অৱস্থা, হাত ভৰি, দাঁত, চকু, কাণ তেওঁলোকৰ দেখা পালে সেই মানুহবিলাকৰ, সেই অঞ্চলৰ মানুহবিলাকৰ সঁচাকৈ দুখ লাগে। দুখ কৰাৰ বাদে আমি একো কৰিব পৰা নাই। কিন্তু এটা সুযোগ আহিছে মন্ত্ৰী মহোদয়, সেই অঞ্চলবোৰত যাতে বেছি আপুনি গুৰুত্ব দি তেওঁলোকক ৰক্ষা কৰিব পাৰি সেই ব্যৱস্থাটো লওক। মই ইয়াৰ যি কাঠমোচন আনিছে তাৰ বিপৰীতে কৈ মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। থেংক ইউ। মাননীয় সদস্য জীৰণ বসুমতাৰী। मानगोनां लेङाइ बुंथिगिरि, आं बे समाव गिबियावनो भारतनि मानगोनां गाहाय मन्त्रि नरेन्द्र मोदीजी, लोगोसेयैनो आसामनि गिबि मन्त्रि मानगोनां डक्टर हिमन्त बिश्व शर्मा बिथांमोनखौ साबायखर बावदों। दा आङो ग्रान्ट नाम्बार 48 एग्रिकालचारनि सायाव जे कर्टन प्रस्ताब लाबोदों बिनि हेंथायै बुंनो सानदों যে আমি সবাই জানো যে ভাৰত তথা অসম হল এখন কৃষি প্ৰধান দেশ, আৰু এই দেশক উন্নতি কৰিব হলে নিশ্চয়কৈ আমাৰ কৃষকসকলে পৰ্যাপ্ত পৰিমাণে সুবিধাটো পাব লাগিব। আৰু আমি দেখিবলৈ পাইছোঁ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী তথা
আমাৰ অসমৰ সন্মানীয় আমাৰ CM ডাঙৰীয়াই যি পদক্ষেপ লৈছে নিশ্চয়কৈ আমাৰ দেশ তথা ৰাজ্য এতিয়া উন্নতিৰ পথলৈ এইটো আগবাঢ়ি আছে তথাপিওতো আমি কিছুমান সংশোধন কৰি পেলাই আমি এগ্ৰি সেক্টৰত নিশ্চয়কৈ বহুতো কৰণীয় কাম আছে সেইবোৰ যদি আমি সুচাৰুৰূপে কৰিব পাৰোঁ নিশ্চয়কৈ অসম এখন উন্নত এখন ৰাজ্য হ'ব আৰু যিটো আমি সপোন দেখিছোঁ বা বাস্তৱত পৰিণত কৰিবলৈ গৈ আছোঁ যে অসমখনত আমি ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত এখন যদি ৰাজ্য কৰিব লাগে আমি আমাৰ সমষ্টিৰ সন্মুখত কৃষকসকলৰ কাৰণে বহুতো সুবিধা কৰি দিব লাগিব মই ক'ব বিচাৰিছোঁ আমাৰ গোসাইগাঁও যিটো সমষ্টি এই সমষ্টিটো বৰ্তমান এটা পাৰ্টটো বিটিআৰৰ আছে আনটো পাৰ্টটো অসমৰ পাৰ্টতে আছে গতিকে সেই দুই পাৰ্টত আমি কৃষিৰ উন্নয়নৰ ক্ষেত্ৰত বহুতো কাম কৰিবলগীয়া আছে আৰু এই ক্ষেত্ৰত যদি ক'বলৈ যাওঁ নিশ্চয়কৈ এগ্ৰিকালচাৰ বুলি ক'লে তাৰ লগতে আমি ইৰিগেশ্যনৰ কথাটো আহি পৰে কাৰণ কৃষকসকলক যদি আমি বিভিন্ন উৎপাদনৰ ক্ষেত্ৰত যদি উন্নত কামৰ যদি কৰিব বিচাৰোঁ নিশ্চয়কৈ আমাৰ ইৰিগেশ্যনৰ প্ৰয়োজন আছে যে যিটো অঞ্চলসমূহত আমি পানী যোগানৰ আঁচনি বা জলসিঞ্চনৰ প্ৰকল্পটো কৰিব পৰা নাই সেইবোৰ অঞ্চলত আমি নিশ্চয়কৈ কৰিব লাগিব ঠিক তেনেকুৱাকৈ আমাৰ গোসাইগাঁও সমষ্টিত বহুতো অঞ্চলৰ কৃষকসকলে আমাৰ পানীৰ নাটনিৰ কাৰণে বা আমি বৰষুণৰ ওপৰতে নিৰ্ভৰ কৰিব লগা হয় সেইবোৰ অঞ্চলত জলসিঞ্চনৰ ব্যৱস্থা কৰি আমি কৃষকসকলক অধিক উৎপাদনৰ কাৰণে আমি কাম কৰিব লাগিব আৰু আমাৰ কৃষকসকলে বানপানীৰ ক্ষেত্ৰত বা যেতিয়া বৰষুণ আহিব আমাৰ বাৰিষা কাল আহিব তেতিয়া বহুত জাগাত আমাৰ মাথাউৰিবোৰ আমাৰ বান্ধবোৰ নথকাৰ কাৰণে ছিঙি যোৱাৰ কাৰণে কৃষকসকলে যেনেকুৱা ধৰণৰ কৃষি কৰ্মত নিয়োজিত কৰিব লাগিছিলে বা সিহঁতে কাম কৰিব লাগিছিলে আমি তেনেকুৱাকৈ সুবিধাটো পোৱা নাই গতিকে মই ভাবোঁ এইবাৰ এগ্ৰিকালচাৰ ছেক্টৰত যিহেতুকে যিখিনি টকা ইয়াত আবণ্টন কৰা হৈছে নিশ্চয়কৈ আমাৰ চৰকাৰে পাৰ্যমানে আমাৰ সমষ্টিসমূহত কাম কৰিব আৰু এই টকা যিখিনি আমাৰ আবণ্টন দিছে নিশ্চয়কৈ এইটো আমি যথেষ্ট ক'ব নোৱাৰোঁ তথাপিওতো যিখিনি আমাক আবণ্টন কৰি দিয়া হৈছে এইটো আমি সঠিক পথত আমি কাম কৰিব লাগিব তাৰ কাৰণে মই কৈছোঁ যে কি বিৰোধী পক্ষই যিটো এতিয়া কৰ্তন প্ৰস্তাৱ আনিছে তাৰ বিৰোধী মই কৈ আছোঁ যে আমাক যথেষ্ট তাত টকাৰ প্ৰয়োজন আছে গতিকে সেই ক্ষেত্ৰত যাতে চৰকাৰে নজৰ ৰাখি ভালকৈ কাম কৰে বা বিশেষকৈ মই অনুৰোধ কৰিব বিচাৰিছোঁ আপোনাৰ তদি আমাৰ সন্মানীয় মন্ত্ৰী ডাঙৰীয়াক আমাৰ বিটিআৰ অঞ্চলত যিখিনি আমাৰ এগ্ৰিকালচাৰ ছেক্টৰত যদিও বা ইয়াত ডিপাৰ্টমেণ্ট আছে তথাপিওতো যিখিনি টকা আবণ্টন কৰা হয় সেইটো যথেষ্ট নহয় তাৰ কাৰণে অসম চৰকাৰে পাৰ্যমানে প্ৰয়োজন অনুপাতে তাত টকা আবণ্টন কৰিব লাগিব তেতিয়া কি আমি আমাৰ বিটিআৰ তথা আমাৰ সমষ্টিবোৰত নিশ্চয়কৈ ভাল এটা কাম কৰিব পাৰিম এইখিনি আপোনাৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰি মোৰ বক্তব্যটি এটা সামৰিছোঁ ধন্যবাদ জলেন দৈমাৰী আপুনি 2-3 মিনিটত মেইন পইণ্টখিনি কি আছে সেইখিনি দি দিলে হ'ল অধ্যক্ষ মহোদয় ডিবেটটো এগ্ৰিকালচাৰ ডেপুটি স্পিকাৰ একেলগত কৰি আছে নেকি ডিবেটটো সন্মানীয় ডেপুটি স্পিকাৰ ডাঙৰীয়া আমাৰ বিৰোধী পক্ষই যি এগ্ৰিকালচাৰৰ আবণ্টন দিয়া ফাণ্ডৰ ওপৰত যি কৰ্তন প্ৰস্তাৱ আনিছে মই এইটো একচুৱেলি স্যাৰ
মহোদয় হয় অথনি ডিবেটটো বেলেগ বেলেগকে ৰাখিম বুলি আলোচনা হৈছিল হয় সেইকাৰণে এতিয়াতো PHত চলি আছে গতিকে তেখেতসকলে- একেলগত তেখেতসকলে স্পেচিফাই কৰা নাই আপুনি বহক তেওঁৰ প্ৰব্লেম হৈছে তেওঁ ক'ব হয় আমাৰ পাৰ্টিৰ ফালৰ পৰা আমাক এগ্ৰিকালচাৰ ছেক্টৰ কোৱাৰ কাৰণে কৈছিলে গতিকে এতিয়া আচ্ছা আপুনি এগ্ৰিকালচাৰৰ ওপৰত কৈছে PHৰ ওপৰত ঠিক আছে তেতিয়া আপোনালোকৰ যদি দলৰ শেষ হৈছে তেতিয়াহ'লে আপুনি পিছত ঠিক আছে agriculture মই ক'ব। মই PHৰ ক্ষেত্ৰতে ক'ব বিচাৰিছোঁ PHত কওক। হয় ডেপুটি স্পীকাৰ ডাঙৰীয়া আমাৰ তামোলপুৰ সমষ্টিৰ ভাৰত ভূটান সীমান্তত হয় গতিকে এই অঞ্চলবিলাকত মেক্সিমাম যে হিলছ এৰিয়া আছে গতিকে এই অঞ্চলবিলাকত পানীটো সহজে পোৱা নাযায় তো যোৱা 5-6 বছৰৰ আগত আমি এই অঞ্চলবিলাকত পানীৰ কাৰণে 2 পৰা 3 কিলোমিটাৰ চাইকেল চলাই মানুহে পানী আনিব লগা হৈছিলে কিন্তু আমাৰ চৰকাৰ অহাৰ পৰা আমি যি জেজেমৰ স্কিমৰ জৰিয়তে আজি প্ৰতিটো ঘৰে ঘৰে পানী যোগান ধৰিবলৈ সক্ষম হৈছোঁ গতিকে মই চৰকাৰক আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে আমাৰ তামোলপুৰ সমষ্টিৰ বিভিন্ন অঞ্চল যেনেকুৱা ভাৰত ভূটান সীমান্তৰ দৰঙা মেলা আমাৰ বগামাটি চুকানজুলি আঙাৰগাটা তেনেকুৱা অঞ্চলবিলাকত আজি জেজেমৰ জৰিয়তে ঘৰে ঘৰে পানী পাবলৈ সক্ষম হৈছে গতিকে এটা কথা মই ক'ব বিচাৰিছোঁ আজি তাৰিখত আমি জেজেমৰ জৰিয়তে যে অসমৰ বা বিটিআৰৰ বিভিন্ন জিলাত বিটিআৰৰ 5খন জিলা যেহেতু ভাৰত ভূটান সীমান্তত বহু অঞ্চল আছে এই অঞ্চলবিলাকত আজি আমি জেজেমৰ জৰিয়তে জল জীৱন মিছনৰ জৰিয়তে আমি পানী পাবলৈ সক্ষম হৈছোঁ গতিকে ইয়াৰ কাৰণে মই আৰু আশা ৰাখিছোঁ যে আগন্তুক দিনত এই অঞ্চলবিলাকত পানী পাবলৈ সক্ষম হোৱা নাই আমাৰ চৰকাৰৰ তৰফৰ পৰা বিশেষ ব্যৱস্থা ল'ব বুলি মই আশা ৰাখিছোঁ ধন্যবাদ নেক্সট মেম্বাৰ সুমন হৰিপ্ৰিয়া 2 মিনিটত আপুনি শেষ কৰিব আমি ৰিপ্লাইত যাব লাগিব ধন্যবাদ অধ্যক্ষ মহোদয় আজি বিৰোধীয়ে আমাৰ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ যিটো কৰ্তন প্ৰস্তাৱ আনিছে মই তাৰ সম্পূৰ্ণ বিৰোধিতা কৰোঁ যিহেতু আমাৰ খোৱা পানী আৰু আমাৰ অনাময় আঁচনি এই গোটেইখিনি আচলতে একচুৱেলি আমাৰ কোৱালিটি অফ লাইফ ইম্প্ৰুভ কৰিবৰ কাৰণে আমাৰ জীৱন ধাৰণা মানদণ্ড উন্নত কৰিবৰ কাৰণে অত্যন্ত প্ৰয়োজন আৰু জল জীৱন মিছনৰ ক্ষেত্ৰত আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া 2019ত আমি আঁচনি ঘোষণা কৰাৰ পৰা আজিলৈকে আমাৰ অসমত দেখা পাইছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাৰ এই বিভাগৰ মন্ত্ৰীয়ে যেনেকৈ আমাৰ স্পীডত কাম কৰিছে ঘৰে ঘৰে পানীটো মানে অসম্ভৱ কথা কাৰণ অসমৰ জিঅ'গ্ৰাফিকেল পজিশ্যন চাওক এই ক'ৰবাত ওখ পাহাৰ ক'ৰবাত আপোনাৰ টপ'গ্ৰাফিটো চাই পেলাই দেখা যাব ইয়াত পানীৰ নলা কানেকশ্যন কৰাটো আমাৰ এইটো অসম্ভৱ কাম সফল কৰি তুলিছে গতিকে ইয়াত যথেষ্ট পৰ্যাপ্ত আমাৰ পইচা দৰকাৰ সকলোতকৈ ডাঙৰ কথা আমাৰ যেতিয়া প্ৰথমতে আমি চেঞ্চাছ কৰিছিলোঁ তেতিয়া আমাৰ যিমানখিনি আমাৰ পইচাৰ দৰকাৰ এতিয়া বছৰে বছৰে আমাৰ জনসংখ্যা বাঢ়ে আমাৰ ধুবুৰী আমাৰ মানকাছৰ আমাৰ যিখিনি অপজিশ্যনে বাৰে বাৰে কৈ আছে কৰ্তন প্ৰস্তাৱত মই তেওঁলোকে ক'ব খুজিছোঁ যে তেওঁলোকৰ ঘৰৰে সংখ্যা আমাৰ বছৰে বছৰে বাঢ়ি আছে গতিকে এই ক্ষেত্ৰত আমাক তেওঁলোকৰ ঘৰে ঘৰে ঘৰত যেতিয়া প্ৰথমতে এঘৰ আছিল তেতিয়া 10 ঘৰ বাঢ়িল ল'ৰা ছোৱালী 10টা বাঢ়িল তেওঁলোকৰ আমাৰ 2-3টা বাঢ়ে তেওঁলোকৰ 10-12টা বাঢ়ে গতিকে কিমান পাইপৰ দৰকাৰ হয় কিমান আমাৰ আঁচনি আমাৰ তেওঁলোককে সকলোতকৈ বেছি দৰকাৰ এই আঁচনি আৰু যেতিয়া এইটো এটা অধ্যক্ষ মহোদয় এটা মুভমেণ্টৰ নিচিনাকৈ হৈছে আমাৰ ছেফ ৱাটাৰ আৰু ঘৰে ঘৰে পানী পৰ্যাপ্ত পানী সকলোতকৈ ডাঙৰ কথা নৰেন্দ্ৰ মোদীয়ে বাৰে বাৰে কৈছে যে পানী পৰ্যাপ্ত পানী আমি দিম আৰু ছেফ ৱাটাৰ দিম যেতিয়া পৰ্যাপ্ত পানী দিম গতিকে আমাৰ এই ক্ষেত্ৰত আমাৰ বাজেটত এমাউণ্ট ধৰাটো অত্যন্ত দৰকাৰ আৰু আচলতে
এইটো এটা আন্দোলনৰ ৰূপ লৈছে, এটা মুভমেণ্ট। এইটো পানী দিয়াই মুভমেণ্ট নহয়, যে এইটো আমি এটা ইনভলভ কৰিছোঁ আমাৰ অল পঞ্চায়ত উইমেন, মানে ডিচেণ্ট্ৰেলাইজ ৱেত লৈ গৈছে। নৰেন্দ্ৰ মোদীয়ে বহুত লাগিছে যে মানে আমাৰ ভাৰতবৰ্ষত তেওঁৰ এই যিটো ভিজন এণ্ড মিছন যিটো আমাৰ ছাকচেছফুল কৰিবলৈ গৈ আছোঁ, যি ডিচেণ্ট্ৰেলাইজ ৱেত হ'বলৈ গৈ আছে, সেইটো সকলোতকৈ ডাঙৰ কথা। ইয়াত সকলো মানুহ ইনভলভ হৈছে, সকলো স্তৰৰ মানুহ ইনভলভ হৈছে, বিশেষকৈ মহিলা। আৰু মই আমাৰ বৰ হাস্যকৰ কিছুমান কথা কৈছে আমাৰ বিৰোধীয়ে, যে ব্ৰহ্মপুত্ৰ আছে, ব্ৰহ্মপুত্ৰৰ পানী ব্যৱহাৰ কৰক। যে ব্ৰহ্মপুত্ৰৰ পানী যে সকলোতকৈ ডাঙৰ মানে পলিউটেণ্টে ভৰি আছে সেইটো কথা নাজানে। সুব্ৰত দত্ত কলিকতাৰ ৰিচাৰ্চ কৰা মৌলানা আব্দুল কালাম আজাদৰ, তেওঁ কৈছে যে ব্ৰহ্মপুত্ৰৰ ৰিচাৰ্চ কৰি কৈছে যে ব্ৰহ্মপুত্ৰৰ পানী খোৱাৰ অনুপযোগী। আমাৰ অখিল গগৈয়ে কলিকতাত বাইদেউক লগ কৰিবলৈ গৈ থাকে, যদি এই ৰিচাৰ্চ কৰাজনকো যদি লগ কৰিলেহেঁতেন ব্ৰহ্মপুত্ৰৰ পানী খাব লাগে বুলি নক'লেহেঁতেন। আৰু সকলোতকৈ ডাঙৰ কথা, আমাৰ বিৰোধী মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই কৈছে যে আমাৰ ছাৰ্ফেচ ৱাটাৰত পানী পৰ্যাপ্ত পানী আছে, গতিকে আমাৰ পানী আমাৰ জেজেমৰ কি দৰকাৰ। মই আপোনাক জনাব খুজিছোঁ যে ছাৰ্ফেচ ৱাটাৰত কিমান ধৰণৰ পলিউটেণ্ট থাকে, নিউট্ৰিন, পেথোজেন, প্লাষ্টিক, কেমিকেল, পেষ্টিচাইড, ফাৰ্টিলাইজাৰ। আৰু এই পেথোজেন জানেনে কি? আমাৰ হিউমেন যিটো ৱেষ্ট আৰু যিটো ইণ্ডাষ্ট্ৰি যিটো অৰ্গেনিক ৱেষ্ট, সেইটো পেথোজেন বুলি কয়। তাৰপাছত তেওঁলোকে কৈছে যে ছাৰ্ফেচ ৱাটাৰত পানী এভেইলেবল। তাৰমানে এই ইমানবিলাক পলিউটেণ্ট থকা লেতেৰা পানী খাই মানুহৰ বেমাৰ হওক। গতিকে আমাৰ যিটো আমাৰ ছিষ্টেমত গৈছে, আমাৰ দিগন্ত বৰ্মন ডাঙৰীয়াৰ কথা ক'লে যে গাঁৱত মানুহে টিউবৱেলেৰে পানী খায়, টিউবৱেল পানী দৰকাৰ আছে। কিন্তু মই ক'ব খুজিছোঁ যে গাঁৱত সকলোতকৈ বেছি দৰকাৰ খোৱা পানী। যিহেতু গাঁৱত আমি খেতি পথাৰত সাৰ দিওঁ, ফাৰ্টিলাইজাৰত আমাৰ কিমান পানী তললৈ গুচি যায়, লেতেৰা পানী। ফাৰ্টিলাইজাৰত মানে কেনেকুৱা ধৰণৰ বেমাৰ হয়, ফাৰ্টিলাইজাৰ সকলো ক'বলগীয়া নাই। কেমিকেল ফাৰ্টিলাইজাৰ ইজ এ ৱৰ্ষ্ট চ'ৰ্চ অফ মানে হিউমেন ডিজিজৰ মানে এটা কাৰণ। গতিকে আমাৰ গাঁৱতে সকলোতকৈ দৰকাৰ মই ভাবিছোঁ খোৱা পানীৰ। আৰু বেছিভাগ যদি চাই বেমাৰৰ বা কেঞ্চাৰৰ পেচেণ্ট আমাৰ গাঁৱতে সকলোতকৈ বেছি। মোৰ গাঁও হাজোতো ঘৰে ঘৰে কেঞ্চাৰ পেচেণ্ট এতিয়া লাহে লাহে হ'বলৈ আৰম্ভ কৰিছে। বহুত যিমান আমি আঁচনি দি আছোঁ মুখ্যমন্ত্ৰীৰ হেল্থ এছিষ্টেণ্ট, ইমান কেঞ্চাৰ পেচেণ্ট সকলো গাঁৱতে বাঢ়ি আহিছে। গতিকে মই বিচাৰোঁ যে খোৱা পানীৰ ক্ষেত্ৰত বা জনস্বাস্থ্যৰ কাৰিকৰী যিটো আমাৰ অনাময় আঁচনিৰ ক্ষেত্ৰত আমি কোনো ধৰণৰ কম্প্ৰমাইজ কৰাটো উচিত নহয়। যে এজন ব্ৰিটিছ পয়েটে কৈছিল, WH Auden, যে thousands have lived without love but no one without water. গতিকে আমাক খোৱা পানী হওক, অনাময় আঁচনি হওক, গতিকে আমাক এই ক্ষেত্ৰত কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰিছোঁ। থেংক ইউ। এতিয়া মই মাননীয় মন্ত্ৰী মহোদয়ক উত্তৰদান কৰিবলৈ আহ্বান জনালোঁ। অধ্যক্ষ মহোদয়, আজি এটা সুন্দৰ বিষয়ৰ ওপৰত, বিশেষকৈ জল জীৱনৰ বিষয়ৰ ওপৰত আমাৰ বিধায়কসকলে সুন্দৰকৈ পাৰ্টিচিপেট কৰিলে। আৰু সেইকাৰণে মই আব্দুল ৰছিদ মণ্ডল বিধায়ক ডাঙৰীয়া, নজৰুল হক ডাঙৰীয়া, ডক্টৰ অমিয় ভূঞা, পোনাকণ বৰুৱা, গোবিন্দ চন্দ্ৰ বসুমতাৰী, অখিল গগৈ, গণেশ লিম্বু, দীপায়ন চক্ৰৱৰ্তী, কৌশিক ৰয়, মনোৰঞ্জন তালুকদাৰ, আব্দুল বাতিন খণ্ডকাৰ, নিজামুৰ ৰহমান, কৰিমুদ্দিন বৰভূঞা, ভৱেন ভৰালী, খলিলুদ্দিন মজুমদাৰ, দিগন্ত বৰ্মন, চক্ৰধৰ গগৈ, মিহিৰকান্তি সোম, দুৰ্গাদাস বড়ো, ধীৰণ বসুমতাৰী, সুমন হৰিপ্যাকে আদি কৰি সমূহ বিধায়কসকলক মই আন্তৰিক ধন্যবাদ জনাইছোঁ তেওঁলোকে ইয়াতে পাৰ্টিচিপেট কৰাৰ কাৰণে। আৰু এই বিষয়টোৰ সন্দৰ্ভত বিভিন্ন ধৰণৰ তেওঁলোকে কৰ্তন প্ৰস্তাৱক সমৰ্থন কৰি পেলাই যে জল জীৱন মিছনটো যাতে আগন্তুক দিনত যাতে বেছিকৈ সফলতা লাভ কৰিব পৰা যায়, তাৰ কাৰণে আমাৰ শাসকীয় দলেই হওক বা বিধায়ক বিৰোধীয়ে হওক সুন্দৰ সুন্দৰ পৰামৰ্শ আগবঢ়াইছে। কিন্তু ইয়াৰ মাজতে অৱশ্যে যিমানে পৰামৰ্শ আগবঢ়াইছে সকলোৱে উপস্থিত থাকিলে ভাল লাগিলেহেঁতেন। কিছুমানে পৰামৰ্শ আগবঢ়াই পেলাই আমাৰ চৰকাৰৰ কথাখিনিনো কি আছিলে সেইখিনি শুনিবলৈ ভালেকেইটা বিধায়ক নাই, কিন্তু পৰামৰ্শ দিয়াৰ ভিতৰত যি কি নহওক তেওঁলোকৰ বিষয়টো পোনপ্ৰথমতে মই আমাৰ এই জল জীৱন মিছনৰ কাৰণে আমি সকলোৱে এক্ৰছ দ্য পলিটিকেল লাইন আমি সকলোৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ দিব লাগিব। আৰু ধন্যবাদ এইকাৰণে দিব লাগিব যে চাওক, পূৰ্বতে আমাৰ গৃহ বনোৱা হৈছিলে,
এনেকুৱা ইন্দিৰা আৱাস যোজনা আছিলে, দুখীয়া মানুহৰ কাৰণে আমি গৃহ প্ৰদান কৰিছিলোঁ। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উপলব্ধি কৰিলে যে হাউ টু কনভাৰ্ট এ হাউচ টু হোম, এটা গৃহক আমি ঘৰলৈ কেনেকুৱাকৈ আমি কনভাৰ্ট কৰিব পাৰিম। আৰু সেইটোৰ প্ৰতি লক্ষ্য ৰাখি তেখেতে প্ৰথম কি কৰিলে যে গৃহৰ পৰা ঘৰলৈ আনিব লাগিলে, ঘৰ এটা হ'ব লাগিলে প্ৰথম মিনিমাম নিডটো যিটো সেইটো হৈছে আপোনাৰ এটা শৌচালয় লাগিব। আৰু সেইকাৰণে দেশৰ কোটি কোটি মানুহক যাতে তেওঁলোকে নিজৰ ঘৰত যাতে দুখীয়া মানুহসকলে যাতে বাহিৰত বেলেগত যাবলগীয়া নহয়, ৰেল লাইনৰ পাৰতে হওক বা আমাৰ নদীৰ কাষতে হওক, এই নিৰন্তৰভাৱে অকল মোদী ডাঙৰীয়াই নহয় আগৰ চৰকাৰে প্ৰচেষ্টা চলাইছে। মোদী ডাঙৰীয়াই ইয়াক ক্ষিপ্ৰতাৰে ৰূপ দিছে যাতে প্ৰত্যেক ঘৰ পৰিয়ালে, দুখীয়া পৰিয়ালে যাৰ যাৰ শৌচালয় নাই তেওঁলোকে যাতে শৌচালয় পায়। সেইটো কৰাৰ পিছত তেখেতে উপলব্ধি কৰিলে যে ধনী মানুহে গেছ জ্বলায় কিন্তু দুখীয়া মহিলাসকলে গেছ নাপায়, গতিকে যিহেতু ৰন্ধন ব্যৱস্থা আছে এটা ঘৰৰ লগত, গতিকে তাৰ কাৰণে কি কৰিলে সৌভাগ্য আঁচনিৰ জৰিয়তে দুখীয়া মহিলাসকলক গেছৰ কানেকশ্যন দিলে। পৰৱৰ্তী সময়ত চিন্তা কৰিলে কি যে কোটি কোটি দুখীয়া মানুহে কেৰাচিন ব্যৱহাৰ কৰিবলগীয়া হয়, আৰু কেৰাচিন যিহেতু এনেও পলিউশ্যন হয়, আমি গ্ৰীণ এনভাইৰনমেণ্ট বনোৱাৰ কাৰণে সমগ্ৰ বিশ্বই লাগি আছোঁ, আৰু যাতে আমি গ্ৰীণ এনভাইৰনমেণ্ট যাতে কৰিব পৰা যায় তাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কি কৰিলে সৌভাগ্য আঁচনিৰ জৰিয়তে বিদ্যুতৰ কানেকশ্যন দিলে প্ৰতি ঘৰ দুখীয়া মানুহক, যে যাতে বিদ্যুতত যাতে তেওঁলোকে ব্যৱহাৰ কৰি উপকাৰ লাভ কৰে আৰু লগতে কেৰাচিনৰ ব্যৱহাৰ যাতে তেওঁলোকে ৰিডিউচ কৰিব পৰা যায়। গতিকে তেনেকুৱা এটা ব্যৱস্থা কৰাৰ পিছত চতুৰ্থ ব্যৱস্থা কৰিলে যে দেশৰ প্ৰায় 50% মানুহে খোৱা পানী বেলেগৰ পৰা সংগ্ৰহ কৰিবলগীয়া হয়, তাৰোপৰি সেই খোৱা পানী যিখিনি সংগ্ৰহ কৰিবলগীয়া হয় লিমিটেড খোৱা পানী আৰু নন ট্ৰিটেড খোৱা পানী, যে য'ৰে ত'ৰে হওক বা তেওঁলোকে মৰুভূমিতে হওক বা বিভিন্ন ঠাইতে হওক, আমি দেশৰ যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে মধ্যপ্ৰদেশে হওক বা আপোনাৰ ৰাজস্থানে হওক, গুজৰাটে হওক, আমি সকলোৱে জানো যে মধ্যপ্ৰদেশ আৰু গুজৰাটৰ মাজেৰে এটাই নদী বৈ গৈছে, নৰ্মদা নদী বৈ গৈছে। কিন্তু আমাৰ অসমত ইমান নদ নদীত থকাৰ পিছতো আমি বিশেষকৈ উত্তৰ অঞ্চল মানুহে, যিখিনি মানুহে ভূটান ফুটহিলছত জড়িত আছে, আজি ভালেকেইজন বিধায়কে কৈছে যে ভূটান ফুটহিলছত যিহেতু পাথৰ আছে, পাথৰ থকাৰ কাৰণে তেওঁলোকে পানী নাপায়। আজি অধ্যক্ষ ডাঙৰীয়াও এইটো বিষয় লৈ পেলাই তেখেতৰ সমষ্টিৰ যে পানীৰ অভাৱৰ কথা লৈ পেলাই তেওঁৰ লগত চেম্বাৰত আমি এখন সভাও কৰিছোঁ, যে বিশেষকৈ ভূটান ফুটহিলছত কি তলত যিমান আছে পাথৰৰ স্লেব আছে, তেনেকুৱাকৈ সেই অঞ্চলৰ মানুহে পানী নাপায়। দ্বিতীয় হৈছে কি যে আমাৰ অসমত আমি জানো যে আৰ্ছেনিকযুক্ত এৰিয়া বহু আছে, বিশেষকৈ আমি ব্ৰহ্মপুত্ৰৰ যিটো বেচিন, ব্ৰহ্মপুত্ৰ বেচিনৰ কাষত বহুত আৰ্ছেনিক আছে। বহু ঠাইত আকৌ হিলছ এৰিয়াতে হওক বা নন হিলছ এৰিয়াতে হওক আমাৰ ফ্লৰাইড আছে। আৰু এইবোৰ কথা উপলব্ধি কৰি পেলাই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 19 চনৰ 15 আগষ্ট তাৰিখে ঘোষণা কৰিলে যে আমি এইবোৰৰ পিছত আমি যাতে মানুহে যাতে খোৱা পানী যাতে পায় তাৰ কাৰণে জল জীৱন মিছনৰ ব্যৱস্থা কৰি পেলাই কোটি কোটি মানুহক যাতে তেওঁলোকক ট্ৰিটেড ৱাটাৰ দিব পৰা যায় তাৰ কাৰণে ব্যৱস্থা কৰি পেলাই অসমৰ আমি প্ৰায় 63 লাখ মানুহক আমাৰ পানী যোগানৰ ব্যৱস্থা কৰিলে। আৰু এই পানী যোগানৰ ব্যৱস্থাতে ঘোষণা কৰাৰ পিছত সুন্দৰকৈ 90% টকা ভাৰত চৰকাৰে দিছে, 10% টকা আমি দিছোঁ। আৰু এইখিনি ইমপ্লিমেণ্ট কৰা দায়িত্ব মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ দায়িত্ব আছিলে কি যে তেখেতে ধনৰাশি দিয়াৰ দায়িত্ব আছিলে, বাকী ইমপ্লিমেণ্ট কৰাৰ দায়িত্ব হৈছে আমাৰ সমাজৰ সকলোৰে এক্ৰছ দ্য পলিটিকেল লাইন, তেওঁ মন্ত্ৰীয়ে হওক, বিধায়কেই হওক বা যিকোনো প্ৰতিনিধিয়ে হওক বা যিকোনো জনসাধাৰণ হওক। গতিকে মই ভাবোঁ যে সকলোৱে এই কথাষাৰ একমতে স্বীকাৰ কৰিব যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আমি আগন্তুক দিনত 2024 চনৰ 31 মাৰ্চ তাৰিখৰ ভিতৰত আমি 63 লাখ মানুহৰ পৰিয়ালক আমি পানী দিবলৈ গৈ আছোঁ। দ্বিতীয়তে আমি যেতিয়া অসমত যেতিয়া আমি ছাৰ্ভে কৰা হ'ল আমাৰ বিভাগে, তেতিয়া আমাৰ ছাৰ্ভে কৰাত আমি দেখিলোঁ যে ইতিমধ্যে আমাৰ প্ৰায় 15 আগষ্টৰ আমাৰ 2019 চনলৈ আমি ইতিমধ্যে পানীৰ জৰিয়তে পাব্লিক হেল্থে হওক বা অন্য হওক পানীৰ জৰিয়তে আমাৰ 1,11,311টা পৰিয়ালে ইতিমধ্যে পানীৰ সংযোগ পাই আছিলে, মানে 15 আগষ্ট 2019 আগত।
তাৰপিছত অধ্যক্ষ উপাধ্যক্ষ ডাঙৰীয়া যেতিয়া এই স্কিমটো আৰম্ভ হ'ল, এই স্কিমটো আৰম্ভ হোৱাৰ পিছত 15 আগষ্ট 2019 চনৰ পৰা আমাৰ 21 চনৰ 30 এপ্ৰিললৈ, অৰ্থাৎ যোৱা যিখন চৰকাৰ আছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰ নেতৃত্বত, সেই চৰকাৰখনে 6,03,561টা ইতিমধ্যে তেওঁলোকে পানীৰ সংযোগ প্ৰদান কৰিছে। আৰু নতুনকৈ আমি দায়িত্ব লোৱাৰ পিছত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি সকলোৱে দায়িত্ব লোৱাৰ পিছত আমি এতিয়া যোৱাকালি 27 মাৰ্চ তাৰিখলৈ আমি 15,83,647টা আমি ইতিমধ্যে পাইপ কানেকশ্যন আমি সংযোগ কৰিছোঁ। মই এইটো কোৱা নাই যে মই 15 লাখৰ ভিতৰত যে 15,83,000টা যে পানী পাই আছে আহিছে, মই এইটো কথা কোৱা নাই। এইকাৰণে মই কৈছোঁ কথাটো যে পানী ইতিমধ্যে টেপ কানেকশ্যন আমি কৰিছোঁ, কিন্তু কিছুমান পাইপৰ পানীৰে এতিয়াও পানী ওলাব বাকী আছে। কাৰণ কিয় বাকী আছে যে আমি টেপ কানেকশ্যন কৰাৰ লগে লগে আৰু অভাৰহেড ৰিজাৰ্ভাৰ লগোৱাৰ লগে লগে আমি পানীটো আমি দিব নোৱাৰোঁ। কাৰণ কিয় পানীটো আমি বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰিব লাগে, NABLত আমি পৰীক্ষা কৰিব লাগে, তাৰপিছতে চাৰ্টিফিকেট পোৱাৰ পিছত। আজি বহুতে আৰ্ছেনিকৰ কথা কৈ আছে, ফ্ল'ৰাইডৰ কথা কৈ আছে, কিন্তু 100% শংকামুক্ত হৈ থাকক যে আমাৰ জলজীৱন মিছনৰ জৰিয়তে কোনো আৰ্ছেনিকযুক্ত পানী নাপায়, কোনো ফ্ল'ৰাইডযুক্ত পানী নাপায়। ফ্ল'ৰাইড মুক্ত, আৰ্ছেনিক মুক্ত পানী পাব, আৰু সেইকাৰণে নাম দিয়া হৈছে ট্ৰিটেড ৱাটাৰ। তথাপি আমি যেতিয়া বৰিং কৰা হোৱাৰ পিছত পানী ৰিজাৰ্ভাৰত ভৰোৱা হোৱাৰ পিছত সেইবোৰ পানী আমি 2-3বাৰকৈ আমি টেষ্ট কৰিব লগা হোৱাৰ কাৰণে হয়তো ক'ৰবাত হয়তো সংযোগ কৰিছোঁ, ৰিজাৰ্ভাৰ হৈছে। মই নিজেও যোৱাকালি যোৱাৰ পৰ 2-3 দিন আগতে মই বঙাইগাঁও জিলা, ধুবুৰী জিলা, বৰপেটা জিলা মই পৰিভ্ৰমণ কৰি যোৱাকালি নিশা আহিছোঁ। আৰু স্পেচিয়েলি মই এইটো বিষয়কে মনিটৰ কৰিছোঁ। গোৱালপাৰাত বিধায়কসকলক মই মাতিছিলোঁ, গোৱালপাৰা ধুবুৰীত মাতিছিলোঁ, তেওঁলোকে হয়তো এছেম্বলিত থকাৰ কাৰণে আহিব পৰা নাই। কাৰণ কিয় এইটোত আমি সকলোৰে প্ৰয়াস লাগিব, প্ৰতিগৰাকী বিধায়কে হওক, জনপ্ৰতিনিধিৰে প্ৰয়াস লাগিব। আৰু এই প্ৰয়াসটোক অধিক ক্ষিপ্ৰত ৰূপ দিছে উপাধ্যক্ষ ডাঙৰীয়া, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই। কাৰণ কিয় যে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আমি আলোচনা কৰিছোঁ যে জলজীৱন মিছনৰ এই টাৰ্গেটটো যদি আমি সফল হ'বলগীয়া হয় তেতিয়াহ'লে সকলোৰে প্ৰয়াস ল'ব লাগিব। তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই নিজে কেবিনেট নোট দিছোঁ, যিহেতু আমাৰ সকলোবোৰ গাৰ্জেন মিনিষ্টাৰ আহিব। গাৰ্জেন মিনিষ্টাৰক আমি ৰেছপনচিবল কৰিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে প্ৰতিটো গাৰ্জেন মিনিষ্টাৰো দে আৰ অলছ' জলজীৱন মিছন মিনিষ্টাৰ। আমাৰ সেইকেইখন জিলাত তেওঁলোকেই মিনিষ্টাৰ, মুখ্যমন্ত্ৰী আছে ওপৰত, তাৰপিছত মই চাই আছোঁ, কিন্তু আমাৰ যিসকল গাৰ্জেন মিনিষ্টাৰ আছে দে আৰ অলছ' ৰেছপনচিবল, MLA আৰ অলছ' ৰেছপনচিবল, গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট অলছ' ৰেছপনচিবল। কাৰণ কিয় আমিতো সকলোৰে প্ৰয়াস লৈ কৰিব বিচাৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই নিজে কেবিনেট নোট দিছোঁ যে গাৰ্জেন মিনিষ্টাৰসকলক ৰেছপনচিবল কৰি লওক। সেই জিলাকেইখনত ডিচিসকলক আমি ৰেছপনচিবল কৰিছোঁ, কাৰণ পূৰ্বতে ডিচিসকলে যদিও চেয়াৰমেন আছিলে, কিন্তু ডিচিসকলে তেনেকুৱা কাম নাছিলে বিষয়টো লৈ পেলাই। আজি যদি উপাধ্যক্ষ মহোদয় যদি মাটি যদি লগা হয়, পাব্লিক হেল্থৰ ইঞ্জিনিয়াৰে ক'লে মাটিখিনি দিব নোৱাৰে। ডিচিজনৰ ইনভলভমেণ্ট লাগিব, জিলা প্ৰশাসনৰ ইনভলভমেণ্ট লাগিব। তাৰ কাৰণে ৰিভিনিউ যিজন ADC তেওঁক আমি ইনভলভ কৰিছোঁ। আৰু ইয়াৰ লগে লগে আমি যে চাৰ্কুল অফিচাৰটোক ইনভলভ কৰিছোঁ। তাৰ লগে লগে আমি এতিয়া নতুনকৈ ইনভলভ কৰিব গৈ আছোঁ আমি পঞ্চায়তৰ প্ৰতিনিধিসকলক উপভোক্তা কমিটিৰ কাৰণে। কাৰণ এই মিছনটোত মাননীয় মুখ্যমন্ত্ৰীৰ পৰা আমি প্ৰতিগৰাকী ব্যক্তিয়ে জড়িত হৈছোঁ এইকাৰণে যে আমি যাতে 2024 চনৰ আগে আগে যাতে আমি সফলতা লাভ কৰিব পাৰোঁ। গতিকে মই আজি যি সফলতা আমি লাভ কৰিছোঁ, আজি যিটো আমি 1 মে আমাৰ 2021ত এইখন চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমি 15,83,647টা আমি কানেকশ্যন ইতিমধ্যে প্ৰদান কৰিছোঁ। আজি উপাধ্যক্ষ ডাঙৰীয়া, আজি আমাৰ এইটোৰ জলজীৱন মিছনৰ মূলগত উদ্দেশ্যটো কি যে পানী কানেকশ্যন দিলে নহ'ব। বহুতে মই যোৱাকালি ধুবুৰীত ক'ৰবাত বঙাইগাঁৱত মই গৈ নিজে গালি পাৰিছোঁ। মই কৈছোঁ পানী আপুনি কিমান টাইম দি আছে, যে 2 ঘণ্টাকৈ দি আছোঁ। মই 2 ঘণ্টাকৈ কেলৈ দি আছে আপুনি, যে ছাৰ ৰাতিপুৱা 1 ঘণ্টা দিওঁ, আবেলি 1 ঘণ্টা দিওঁ। কিমান পানী যায়, যে প্ৰায় তাত মানে 1 ঘণ্টাত প্ৰায় 1000 লিটাৰ পানী যায়। হাৰে আমাৰ এইটো মতেতো 55 লিটাৰ দিব লাগে। আপুনি এতিয়াৰ পৰা যদি মানুহৰ প্ৰেক্টিছবোৰ যদি বেয়া কৰি দিয়ে, তো গৰুকো পানী খুৱাব, খেতিকো পানী খুৱাব। তেওঁ ক'লে হয় ছাৰ তাত পাইপ লগাই দিছে, আপোনালোকে বেয়া কৰিছে। 55 লিটাৰহে আমি এই মিছনৰ জৰিয়তে পানী দিব লাগে প্ৰতি ডেত, কাৰণ এইটো ট্ৰিটেড ৱাটাৰ।
গতিকে আমি সেইকাৰণে অফিচাৰসকলকো মই কৈছোঁ, কিন্তু আমি এতিয়ালৈ যিখিনি সফলতা লাভ কৰিছোঁ মইতো নিজে ছেটিছফাইড, আৰু আমাৰ বিৰোধী বিধায়কসকলেও তেওঁলোকে পৰামৰ্শ আগবঢ়াইছে যে আগন্তুক দিনত যাতে বেছি যাতে ভাল হয়। আৰু ইয়াৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হওক, গাৰ্জেন মিনিষ্টাৰসকলে হওক, আমাৰ পাব্লিক হেল্থৰ একেবাৰে এডিশ্যনেল চিফৰ পৰা MDৰ পৰা প্ৰতিগৰাকী ইঞ্জিনিয়াৰ, প্ৰতিগৰাকী জিলা প্ৰশাসনৰ বিষয়াসকলক, পাব্লিক হেল্থৰ প্ৰতিগৰাকী মই পিয়ন পৰ্যন্ত তেওঁলোকক ধন্যবাদ জনাইছোঁ, কাৰণ কিয় তেওঁলোকৰ যিটো ছাপৰ্ট, এই ছাপৰ্টৰ কাৰণে আজি আমি আগন্তুক দিনত ইয়াতে সফলতা লাভ কৰিব পাৰিম। আমি ইয়াতে বিভিন্ন ধৰণৰ পৰামৰ্শ আগবঢ়াইছে। মই ইতিমধ্যে আৰ্ছেনিকৰ কথা ক'লোঁ, ফ্ল'ৰাইডৰ কথা ক'লোঁ। আমাৰ আৰ্ছেনিকৰ কথা অখিল গগৈ ডাঙৰীয়া কৈছিলে, এইটো থাকিলে ভাল পালোঁহেঁতেন, কিন্তু তেখেতে নাই যিহেতু। ইয়াৰ উপৰিও আমি অকল যে আমি পানী যে মানুহৰ ঘৰত দিয়া সিদ্ধান্ত লৈছোঁ সেইটো নহয়। আমি উপাধ্যক্ষ মহোদয়, আমাৰ অসমত সৰ্বমুঠ স্কুল আছে 42,405টা। 42,405টাৰ ভিতৰত ইতিমধ্যে আমি 28,316খন স্কুলত আমি ইতিমধ্যে আমি কানেকশ্যন আমি কৰিছোঁ, পানী তেওঁলোকক দিয়াৰ ব্যৱস্থা কৰিছোঁ। আমাৰ যিসমূহ অংগনবাদী চেণ্টাৰ আছে 34,000 অংগনবাদী চেণ্টাৰৰ ভিতৰত আমি 13,683টা আমাৰ অংগনবাদী চেণ্টাৰক আমি পানী দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু ইয়াৰে যিটো জল জীৱনত 4টা বিষয় আমি সকলোৱে লক্ষ্য ৰাখিব লাগিব আগন্তুক দিনত। এটা হৈছে ইয়াৰ পৰিমাণ, যে পৰিমাণ যিহেতু মই কৈছোঁ 55 লিটাৰ। ইয়াৰ মানদণ্ড যিটো আমাৰ BIS মানদণ্ড হ'ব লাগিব, 10500 যিটো ৰেংক আছে সেই ৰেংকৰ মানদণ্ড হ'ব লাগিব। আৰু সেইটো মানদণ্ড হ'ব লাগিলে NABL যিটো আমাৰ লেবৰেটৰী আছে সেই লেবৰেটৰীত আমি টেষ্ট কৰিব লাগিব। তাৰ প্ৰেছাৰ এডুকেট যাতে প্ৰেছাৰ থাকে আৰু তাৰ ফ্ৰিকুৱেঞ্চি যাতে ধাৰাবাহিকতা থাকে। এই 4টা বস্তু, বিশেষকৈ পৰিমাণ, মানদণ্ড, পানীৰ চাপ আৰু ধাৰাবাহিকতা, এই 4টা বিষয়ৰ ওপৰত আমি অধিক গুৰুত্ব প্ৰদান কৰিছোঁ। উপাধ্যক্ষ ডাঙৰীয়া, আমি আজি গৰ্ব সহকাৰে ক'ব পাৰোঁ যে এইটো বছৰত আমাৰ পশ্চিমবংগত কানেকশ্যন হৈছে আমাৰ 23,08,000। আমাৰ উৰিষ্যাত কানেকশ্যন হৈছে 17,07,000। কৰ্ণাটকত হৈছে 18,80,000। বিহাৰত হৈছে 20,58,000। আৰু অসমত হৈছে আমাৰ 15,83,000। অৰ্থাৎ মই ফিগাৰটো এইকাৰণে কৈছোঁ উপাধ্যক্ষ ডাঙৰীয়া, যে আমি দেশত এইটো বছৰত আমি যি ৰেংক 1ৰ পৰা 5 নম্বৰৰ ভিতৰত আমি থাকিবলৈ সক্ষম হৈছোঁ। গতিকে এইটো আমাৰ কাৰণে আচলতে গৌৰৱৰ কথা যে ভাৰতবৰ্ষৰ ভিতৰত আজি বিহাৰ, পশ্চিমবংগৰ লগতে আমাৰ অসমৰ স্থান পাবলৈ সক্ষম হৈছে। অৰ্থাৎ আমাৰ যি মনৰ পৰিকল্পনা আছে যে আমি 1ৰ পৰা 5 নম্বৰ যাব বিচাৰিছোঁ, এই ক্ষেত্ৰত এইটো বছৰত এইটো বছৰত আপোনালোকৰ সকলোৰে সহায় সহযোগত আমি 1ৰ পৰা 5টা স্থান আমি দখল কৰিব পাৰিছোঁ। আৰু এইটোৰ কাৰণে সকলোৱে ধন্যবাদৰ পত্ৰ উপাধ্যক্ষ মহোদয়। আমাৰ মণ্ডল ডাঙৰীয়াই যিখিনি কথা কৈছে তেওঁ কথাখিনি মই স্বীকাৰ কৰিছোঁ, মানি লৈছোঁ যে ভাল ছাজেশ্যন দিছে যে আগন্তুক দিনত যাতে আমি বেছি যাতে আমি ইম্প্ৰুভ কৰিব পাৰোঁ আৰু কামসমূহত যাতে তেওঁলোককো যাতে ইনভলভ কৰিব পৰা যায়। যে আমি ইতিমধ্যে ডিচিসকলক কৈছোঁ যে যিহেতু ষ্টেক হোল্ডাৰ, অল MLA ষ্টেক হোল্ডাৰ, গতিকে MLA বিলাককো মাতি পেলাই তেওঁলোকে সভা সমিতি কৰিব লাগে আৰু তেতিয়াহ'লে বিভিন্ন ছাজেশ্যন দিব পাৰিব। কাৰণ কিয় যদি আমাৰ যদিও থাৰ্ড পাৰ্টি আছে, এইটো বহুতৰ বিভিন্ন ধৰণৰ ধাৰণা আছে, এই ধাৰণাটো আমি মানে পৰিহাৰ কৰিব লাগিব। কাৰণ কিয় আমাৰ উপাধ্যক্ষ ডাঙৰীয়া, আমাৰ পানীৰ পাইপ ফুটক কিবা ফুটক এইটো লৈ পেলাই আমি টেনশ্যন ল'বলগীয়া একো নাই। কাৰণ কিয় মই নিজে জানো যে 100% টকা খৰচ কৰাৰ পিছতো তেওঁ 30% টকাও বহুত ঠিকাদাৰে পোৱা নাই। কাৰণ এইটো ছিষ্টেমটো এনেকুৱা, এইটো আমি বনোৱা ছিষ্টেম নহয়, অসম চৰকাৰে বনোৱা ছিষ্টেম নহয়, জল জীৱনৰ এইটো সৰ্বভাৰতীয় ছিষ্টেম। আৰু এই সৰ্বভাৰতীয় ছিষ্টেম কাৰণে ইয়াতে কি কৰিছে, থাৰ্ড পাৰ্টি ইনস্পেকশ্যন হ'বই লাগিব, মাষ্ট। থাৰ্ড পাৰ্টি ইনস্পেকশ্যন নোহোৱাকৈ কোনো ইঞ্জিনিয়াৰে কোনো ডিচিয়ে পে'মেণ্ট দিব নোৱাৰে। আৰু সেই থাৰ্ড পাৰ্টি কৰাৰ কাৰণে আমি এনপেনেল কৰিছিলোঁ। ভাৰতবৰ্ষৰ কেইবাটাও তাত মানে এজেঞ্চিয়ে সহযোগ কৰিছিল, যিটো ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন। আৰু তাৰ ভিতৰত এজিছ ইণ্ডিয়া কনচাল্টিং ইঞ্জিনিয়াৰ্ছ প্ৰাইভেট লিমিটেড, ইণ্টাৰটেক প্ৰাইভেট লিমিটেড, বোৰ ভেৰিটাছ ইণ্ডিয়া প্ৰাইভেট লিমিটেড, এইকেইজনক আমি 0.64% তেওঁলোকক কনচালটেঞ্চি ফিজ দি পেলাই
তেওঁলোকক আমি ৰিকগনাইজ কৰিছোঁ আৰু সমগ্ৰ ষ্টেটতে ৰাজ্যতে 3টাকৈ তেনেকুৱাকৈ কনচালটেণ্ট আছে তেওঁলোকে চাৰ্টিফাই কৰিলেহে পে'মেণ্টটো দিব পৰা যাব আৰু যদি তেওঁলোকে চাৰ্টিফাই কৰোঁতে যদি ভুল হয় তেতিয়াহ'লে তেওঁলোকৰ চিৰ জীৱনৰ কাৰণে লাইচেঞ্চ কেঞ্চেল যাব পাইপৰ ক্ষেত্ৰত বহুতে কৈছে যে পাইপসমূহ কোৱালিটি বেয়া বা ফুটি গৈছে পাইপ চাৰ্টিফাই কৰিব লাগিব আৰু পাইপ চাৰ্টিফাই কৰাৰ কাৰণে আপোনাৰ আমাৰ থাৰ্ড পাৰ্টি ইনস্পেকশ্যন কৰে এইটো চিপেটে কৰে PDIL কৰে আৰু ৰিটছ এই 3টা হৈছে চিপেটটো আমি সকলোৱে জানো ভাৰতবৰ্ষৰ এটা ৰেপুটেড অৰ্গেনাইজেশ্যন চিপেট PDIL আৰু ৰিটছ এওঁলোকে যেতিয়া আমাক চাৰ্টিফাই কৰিব তাৰ পিছতহে ঠিকাদাৰে তেওঁলোকক মানে অৰ্ডাৰ দিব পাৰিব মানে যিসকলে প্ৰডাকশ্যন কৰে এওঁলোকেও সেই কোম্পানীবোৰে যেতিয়ালৈ এওঁলোকৰ পৰা চাৰ্টিফাই হ'ব লাগিব আৰু তেনেকুৱা চাৰ্টিফাইড কণ্ট্ৰেক্টৰ পাইপ ছাপ্লাই দিয়া কণ্ট্ৰেক্টৰ প্ৰায় 40টা আছে এন পেনেল আৰু আমি কোনোদিন বিভাগৰ মানুহে কোৱা নাই কোনো ইঞ্জিনিয়াৰ কোনো মন্ত্ৰীয়ে কোৱা নাই যে আপুনি অমুক পাইপটো লগাওক আমি কাৰণ কিয় যিহেতু কণ্ট্ৰেক্টৰে যিহেতু এডভান্স 100% এডভান্স পে'মেণ্ট দি পেলাই পাইপ কিনিব লাগে গতিকে তেওঁলোকে ফ্ৰী তেওঁলোকে যাৰ পৰা কিনিব পাৰে মুঠতে চাৰ্টিফাইড হ'ব লাগে আমি সেইটোহে চাওঁ গতিকে 40টা কোম্পানী তেনেকুৱাকৈ পাইপ বনোৱা কোম্পানী আছে ভাৰতবৰ্ষত অধিকাংশ অসমত কম লাহে লাহে 2-এটা অসমতো হৈ আছে গতিকে পাইপৰ ক্ষেত্ৰত যিটো কথা আমাৰ আহিছে মই ক্লিয়াৰ কৰি কৈছোঁ যে পাইপৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কথা নাই চিপেট বা হেৰিয়ে চাৰ্টিফাই কৰিলে আৰু সেই ঠিকাদাৰসমূহ দিলেহে আমি তেওঁলোকে পাইপসমূহ আমি লগাব পাৰোঁ ইয়াৰ পিছত আমি দেখিছোঁ যে আমাৰ বিশেষকৈ এটা বিষয় আমাৰ ইউজাৰ্ছ কমিটিৰ ক্ষেত্ৰত সকলোৱে কৈছে যে আমি যাতে এইটো সফলতা যাতে লাভ কৰিব পাৰোঁ তাৰ কাৰণে একদম গ্ৰাছৰুট লেভেলত আমি আপোনালোকক জনাব বিচাৰিছোঁ আজিৰ পৰা কিছুদিন আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কি কাম কৰিলে তেওঁ ক'লে এটা কাম কৰক যিমান অসমৰ ভিডিঅ' আছে আৰু যিমান পাব্লিক হেল্থৰ ইঞ্জিনিয়াৰ আছে তেওঁলোকক লৈ পেলাই এখন কনক্লেভ কৰক আৰু সেইটোৰ আধাৰত আমি কলাক্ষেত্ৰত সকলো ভিডিঅ'ক লৈ পেলাই সকলো পাব্লিক হেল্থৰ ইঞ্জিনিয়াৰক লৈ পেলাই আৰু ভাৰ্চুৱেলি জিলা পৰিষদ AP প্ৰেচিডেণ্ট আৰু GP প্ৰেচিডেণ্টক লৈ পেলাই হেজাৰ মানুহক লৈ পেলাই আমি কনক্লেভ কৰিছোঁ যে যাতে এই স্কিমটো আগন্তুক দিনত যাতে তেওঁলোকে যাতে চলাব পাৰে কাৰণ আগতে এনেকুৱা স্কিম বহুত আছিলে সেই স্কিমবোৰ সকলো এবাণ্ডন হৈ গ'ল আমি সকলোৱে জানো মোৰ আগৰ সমষ্টি বৰ্তমান মনোৰঞ্জন তালুকদাৰ আৰু ডাঙৰীয়া নিজৰ ঘৰৰ কাষতে এটা স্কিম এটা আছিলে সেইটো এবাণ্ডন মানে হৈ গৈছিলে আগতে সেইটো বুলি নহয় অসমৰ প্ৰায়বোৰ স্কিম এবাণ্ডন হৈছিলে কিন্তু এতিয়া আমাৰ স্কিমবোৰ যাতে এবাণ্ডন নহয় তাৰ কাৰণে আমি উপভোক্তা কমিটিৰ ওপৰত আমি গুৰুত্ব কৰিছোঁ আৰু উপভোক্তা কমিটি আমি 2টা ৰকম বনাইছোঁ এটাটো প্ৰত্যেকখন গাঁৱত যাতে মানুহৰ মাজত যাতে সজাগতা থাকে ভিলেজ লেভেল এখন কমিটি হ'ব আৰু একোখনকৈ ইউজাৰ কমিটি হ'ব ইউজাৰ্ছ কমিটিজনত আমি কি কৰিছোঁ পঞ্চায়তক নিশ্চিত ওপৰত আমি অংশগ্ৰহণ কৰিছোঁ পঞ্চায়তৰ সভাপতি হওক পঞ্চায়তৰ মেম্বাৰসকল আমি এইটোও কৈছোঁ যে আমাৰ জনপ্ৰতিনিধিসকলক MLA সকলো যদি তাত যাব পাৰে সেইটোও বেছি ভাল হ'ব আৰু ইউজাৰ্ছ কমিটিসকলক আমি এটা প্ৰেক্টিছ কৰাব দিছোঁ এই প্ৰেক্টিছটো কি যে আজি 2-এজনে কৈছে যে 100 টকা কৈ মানে লোৱাৰ কথা কৈছে আচলতে আমি কৈছোঁ যে 100 টকা মেক্সিমাম কিন্তু আজি বঙাইগাঁও জিলাত সিদ্ধান্ত লৈছে যে তেওঁলোকে প্ৰত্যেকটো মানুহ তেওঁলোকে FSTC এগেইনষ্টে প্ৰতি মাহত 50 টকা ল'ব কোনোবা হয়তো 20 টকা ল'ব পাৰে এতিয়া 20 টকা ল'লেও ক্ষতি নাই কাৰণ কিয় আমি যেহেতু প্ৰত্যেকটো স্কিমৰ এগেইনষ্টে 14,000 টকা ইতিমধ্যে আমি আনটাইড ফাণ্ডৰ পৰা 15 কমিশ্যনৰ আনটাইড ফাণ্ডৰ পৰা আমি 14,000 টকা দিছোঁ সেই 14,000 টকাৰ ভিতৰত কি 6,500 টকা যিজন ভলেণ্টিয়াৰে কাম কৰি আছিলে ইতিমধ্যে বা যিজনে কাম কৰিব তেওঁৰ কাৰণে 500 টকা দিছোঁ আমি কেমিকেলৰ কাৰণে আমি 1,500 টকা দিছোঁ মেইনটেনেন্স কৰাৰ কাৰণে কেতিয়াবা ধৰক পাইপটো ফুটিলে বা পাইপটো ভাঙিলে টেপটো ভাঙিলে তেওঁ যদি ঠিক কৰি দিয়ে তাৰ কাৰণে প্ৰতি মাহত আমি 1,500 টকা দিছোঁ আৰু বাকী 5,000 টকা দিছোঁ ইলেক্ট্ৰিচিটিৰ কাৰণে ইমান নাযায় ইলেক্ট্ৰিচিটি তথাপি আমি 14,000 টকা ধৰিছোঁ যাতে আগন্তুক দিনত 5 বছৰ আমি যাতে চৰকাৰে যাতে এইটো আমি যাতে চলাই থাকিব পাৰোঁ কিন্তু পাৰিলেও আমি তেওঁলোকক যাতে প্ৰেক্টিছ কৰাব লাগিব নহ'লে যদি আমি তেওঁলোকক কিছু দিয়াৰ যদি প্ৰেক্টিছ নকৰোঁ তেতিয়াহ'লে 5 বছৰ পিছত আকৌ এবাণ্ডেণ্ট হৈ যাব গতিকে মই আজি আপোনালোকৰ জৰিয়তে সকলোকে আহ্বান জনাইছোঁ যে যাতে অন্ততঃ তেওঁলোকে যাতে এই প্ৰেক্টিছটো যাতে কৰায় আৰু এই প্ৰেক্টিছটো যদি আমি কৰি ৰাখোঁ তেতিয়াহ'লে আগন্তুক দিনত এই স্কিমবোৰ আমাৰ চলি থাকিব
বাকী আপোনালোকে যিবোৰ আমাৰ বহুতে টয়লেটৰ ক্ষেত্ৰতো কথা কৈছে এই স্বচ্ছ ভাৰত মিছনৰ ক্ষেত্ৰত আজি বহু বছৰ আগৰ পৰা আমি যেহেতু টয়লেট যে নিৰ্মাণ হ'ব লাগে বহুতে কৈছে যে হাজাৰ হাজাৰ নিৰ্মাণ হৈছে কোনোবাই কৈছে যে মোৰ সমষ্টিত গ'লে তাতে মানে 21,000 সলনি 10,000 নাপাব সেইটো কথাষাৰ ময়ো স্বীকাৰ কৰিছোঁ কাৰণ কিয় মই যেতিয়া মন্ত্ৰী নাছিলোঁ বিধায়ক আছিলোঁ আমাৰ সৰভগতে উত্তৰ গণগাঁৱত দেখিছোঁ যে তেওঁলোকে মানে মানুহৰ ঘৰত লেট্ৰিন নাই পিছত যেতিয়া খবৰ ল'লোঁ খবৰ লওঁতে ক'লে যে নহয় এইটো মানে বেষ্ট লাইন ছাৰ্ভে মানে সেই সময়ত ছাৰ্ভে কৰি পেলাই সেইখিনি আওতাত আনিছিলে আৰু সেইখিনি আওতাত অনাৰ পিছত এতিয়া আকৌ নতুনকৈ লেফ্ট-আউটৰ কাৰণে কিছু আকৌ আমি নতুনকৈ টয়লেট দিয়াৰ ব্যৱস্থা কৰিছোঁ প্ৰতিখন জিলাত তেনেকুৱাকৈ 3,000 পৰা 6,000 টয়লেট ইতিমধ্যে আমি আবণ্টন দিছোঁ এতিয়া নতুনকৈ আকৌ লেফ্ট-আউট যাতে এটাও যাতে লেফ্ট-আউট নাথাকে তেনেকুৱা ব্যৱস্থা কৰিছোঁ কিন্তু দুৰ্ভাগ্যজনক কথা উপাধ্যক্ষ ডাঙৰীয়া এইবোৰ আমি দেখিছোঁ যে পঞ্চায়তৰ যিসকল প্ৰতিনিধিসকলে যেতিয়া চাৰ্টিফিকেট দি দিয়ে কণ্ট্ৰেক্টৰক যে আমাৰ এই পঞ্চায়তখনত আমাৰ 700টা কৰিবলগীয়া আছিল 700টা কৰি দিছে তো মোৰ পাব্লিক হেল্থৰ যিসকল ইঞ্জিনিয়াৰ তেওঁলোকে সেই টয়লেটৰ ঘৰে ঘৰে গৈ পেলাই ইমান কেনেকৈ ছাৰ্ভে কৰিব জনপ্ৰতিনিধি হিচাপে পঞ্চায়তত তেওঁলোকক দায়িত্ব দিয়া হৈছে আৰু পঞ্চায়তৰ চাৰ্টিফিকেট যেতিয়া লিখি দিয়ে মই নিজে চেক কৰি চালোঁ মই এতিয়াও 2-এখন জিলাত এইটো পে'মেণ্ট বন্ধ কৰি ৰাখিছোঁ মষ্ট প্ৰবেবলি বৰপেটাতো বন্ধ আছে কিছু পাত আমাৰ বাগবৰ অঞ্চলত তেনেকুৱা কমপ্লেইন আছিলে বন্ধ আছে বহুতে মোক কয় আকৌ যে বিলটো এৰি দিয়ক কৈছোঁ নহয় তেতিয়াহ'লে আপোনালোকে 100% লিখি দিয়ক এবাৰ MLA লিখি দিয়ক বা জনপ্ৰতিনিধিয়ে নতুনকৈ লিখি দিয়ক এতিয়া যদি জনপ্ৰতিনিধি পঞ্চায়তৰ প্ৰেচিডেণ্টে যদি পঞ্চায়তৰ মেম্বাৰসকলে যদি কৰা বুলি লিখি দিয়ে তাত আমি কি কৰিম গতিকে এই ক্ষেত্ৰত মই আপোনালোকক মই অনুৰোধ জনাইছোঁ যে সেই পঞ্চায়তত গৈ পেলাই যাতে আপোনালোকে পঞ্চায়তৰ সভাপতিসকলক মাতি পেলাই এই বিষয়টো যাতে আপোনালোকে এটা অনুসন্ধান কৰে বা তেওঁলোকক ধৰক আপোনালোকে পঞ্চায়তৰ প্ৰতিনিধিসকলক যে আপোনালোকে নোহোৱাকৈ কিয় লিখি দিলে আৰু তাৰ কাগজ আবাৰ পাব্লিক হেল্থত পাব আপোনালোকে গতিকে পঞ্চায়তৰ প্ৰতিনিধিসকলৰ যাতে আমি সহযোগ পাওঁ আৰু এই ক্ষেত্ৰত আপোনালোকে আমাক নিশ্চিতভাৱে সহায় কৰিব লাগিব মই আপোনালোকে যিমানখিনি আমাক ছাজেশ্যন দিলে বা ৰিকমেণ্ডেশ্যন দিলে এইখিনি আমি আদৰণি জনাইছোঁ খুব ভাল লাগিছে এইখিনি আৰু এইটো যাতে আমি আগন্তুক দিনত 2024 চনৰ 31 মাৰ্চৰ আগতে আমি যাতে কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোৰে সহায় সহযোগ বিচাৰিছোঁ কাৰণ কিয় এই ক্ষেত্ৰত আমি সকলোৱে প্ৰয়াস দিবই লাগিব কাৰণ এই টকা ভৱিষ্যতত আমি নাপাম এইবাৰে আমি প্ৰথমবাৰৰ কাৰণে মোদী ডাঙৰীয়াৰ আশীৰ্বাদৰ কাৰণে পাইছোঁ আৰু যাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি আমাৰ গাৰ্জেন মিনিষ্টাৰকে আদি কৰি DC আমাৰ পাব্লিক হেল্থৰ অফিচাৰসকলকে আদি কৰি সকলো নিৰলসভাৱে আমি লাগি আছোঁ যোৱা 3 দিন মাজতে বন্ধ আছিলে মই 4খন জিলাত গৈ পেলাই অকল এইটোৱে ইনস্পেকশ্যন কৰিছোঁ গতিকে আপোনালোকেও যাতে নিজৰ হেৰিয়াত যাতে কৰে আৰু মই সাধাৰণতে যেতিয়া জিলাসমূহত যাওঁ আপোনালোকক ৰিভিউ মিটিঙত মাতোঁ আৰু আগন্তুক দিনত যিসমূহ ৰিভিউ মিটিঙত যাম যোৱাকালি মই ধুবুৰীখিনি মাতিছিলোঁ কিন্তু তেওঁলোকে এছেম্বলি কাৰণে আহিব নোৱাৰিলে নেক্সট টাইম পৰৱৰ্তী সময়ত য'ত যাম আপোনালোকে নিজে একবাৰ চাই পেলাই আৰু কিবা যদি কমপ্লেইন থাকে স্পেচিফিক কমপ্লেইন যদি থাকে তেতিয়াহ'লে আপোনালোকে যাতে মই অখিল গগৈ ডাঙৰীয়াৰো তেওঁ এটা কমপ্লেইন দিছে মই যিটো কমপ্লেইন দিছে কমপ্লেইনটোৰ সন্দৰ্ভত মই আমাৰ বিভাগক এইটো এনকুৱাৰী কৰাৰ কাৰণে মই নিৰ্দেশ দিম কাৰণ কিয় আৰু আপোনালোকেও স্পেচিফিক কমপ্লেইন থাকিলে কাৰণ কিয় এইটো টকা ৰাইজৰ টকা মোদী ডাঙৰীয়াই দিছে ভাৰত চৰকাৰে দিছে অসম চৰকাৰে ইমপ্লিমেণ্ট কৰিছোঁ আৰু ইয়াৰ সুযোগটো ল'ব লাগে আমি ল'ব লাগে গতিকে আমি সকলোৱে সচেতন হিচাপে আমি যদি স্পেচিফিক কমপ্লেইন থাকে যদি আমি দিয়াৰ ব্যৱস্থা কৰিম কিন্তু কেতিয়া পানী কিবা কাৰণত যদি ধৰক টেপটো ফিটিং হৈছে সেইদিনা যদি পানী দিয়া নাই বা 10 দিনত পানী দিয়া নাই তাৰ কাৰণে হাহাকাৰ কৰিব নালাগে কাৰণ কিয় তেতিয়া বিষয়াৰ লগত কথা পাতি পেলাই আমি যদি এইখিনি যাতে কৰোঁ তাৰ কাৰণে সকলো সহায় সহযোগ বিচাৰি পেলাই জল জীৱন মিছনটো যাতে আমি অসমত যেনেকুৱাকৈ এইবাৰ এইটো বছৰত 1ৰ পৰা 5 নম্বৰ আছোঁ আগন্তুক দিনতো যাতে আমি 24 মাৰ্চৰ 24 চনৰ 31 তাৰিখৰ আগে যাতে সফল কৰিব পাৰোঁ তাৰ কাৰণে মই সকলোৰে সহায় সহযোগ বিচাৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ উপাধ্যক্ষ মহোদয় মাননীয় সদস্য সৰ্বশ্ৰী দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন ভৰত চন্দ্ৰ নৰ ৱাজেদ আলী চৌধুৰী আব্দুল ৰছিদ মণ্ডল আবুল কালাম ৰছিদ আলম কমলাক্ষ দেৱ পুৰকাষ্ট ভাস্কৰ জ্যোতি বৰুৱা দিগন্ত বৰ্মন প্ৰদীপ চৰকাৰ হাফিজ বছিৰ আহমেদ আমিনুল ইছলাম জ্যেষ্ঠ চিৰাজুদ্দিন আজমল ৰফিকুল ইছলাম নজৰুল হক সুজামুদ্দিন লস্কৰ নিজামুদ্দিন চৌধুৰী নিজানুৰ ৰহমান আমিনুল ইছলাম
মুজিবুর রহমান, শামসুল হুদা, আশরাফুল হুসেন, করিমউদ্দিন বৰভূঞা, আব্দুল আজিজ, জাকিৰ হুছেইন লস্কৰ, মনোৰঞ্জন তালুকদাৰ আৰু অখিল গগৈ আপোনালোকৰ কৰ্তন প্ৰস্তাৱ 4টা প্ৰত্যাহাৰ কৰিব নেকি? জলসিঞ্চন জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী আৰু বিষয়াসকলৰ অভিজ্ঞতা আৰু দক্ষতাৰ ওপৰত মোৰ ব্যক্তিগত পূৰা আস্থা আছে, বিশ্বাসো আছে। কিন্তু মোৰ বক্তব্যৰ মাজত কোৱা কিছুমান কথাৰ উত্তৰত মাননীয় মন্ত্ৰী মহোদয়ে কৈছে, আৰু বাহিৰত এটা কথা কৈছিল, থাৰ্ড পাৰ্টি যিটো কনচালটেণ্ট যদি ভুল কৰে তেওঁলোকক টাৰ্মিনেশ্যন কৰা হ'ব। কিন্তু মোৰ কথা হৈছে তেওঁলোকৰ কিবা মৰ্টগেজ আছে নেকি? কাৰণ এনেকুৱা থাৰ্ড পাৰ্টি আপুনি তেওঁলোকৰ পানিছমেণ্ট কি হ'ব পাৰে? বেয়া কাম কৰাৰ পিছত তেওঁলোকৰ টাৰ্মিনেশ্যনটো পানিছমেণ্ট নহয়। তেওঁলোকে ঠিকাদাৰৰ লগত মিলি জুলি কিবা বেয়া কাম কৰাৰ পিছত আপুনি টাৰ্মিনেটে কৰিলে, কিন্তু তেওঁলোকক পানিছমেণ্ট দিয়াৰ বা ফাইনেন্সিয়েল কি কি পেনাল্টি হ'ব পাৰে এই কথাখিনি উল্লেখ থাকিলে ভাল থাৰ্ড পাৰ্টিৰ ক্ষেত্ৰত। নেক্সট কথা হৈছে যিটো ইউজাৰ কমিটিৰ ক্ষেত্ৰত কোৱা হৈছে, জল জীৱন মিছনৰ ছাকচেছৰ মূল বস্তুটো হৈছে পাম্প অপাৰেটৰৰ ডিউটি। আমাৰ আগৰ পৰা যিবিলাক পাইপ ৱাটাৰ ছাপ্লাই স্কিম আছে, ক'ৰবাত যদি ডিফাংক্ট হৈছে, ইৰেগুলাৰ হৈছে, পানী কম হৈছে, একমাত্ৰ অপাৰেটৰবিলাকে টাইমলি কাম নকৰাৰ কাৰণ। আৰু ইও একমাত্ৰ কাৰণ হৈছে যে তেওঁলোকৰ যিটো ৰিমিউনেশ্যন পাব লাগে সেই ৰিমিউনেশ্যনটো নাপায়। মই ভাল পাইছোঁ চৰকাৰে এটা সিদ্ধান্ত লৈছে যে 6,500 টকা। আজিৰ যুগত 6,500 টকা একোৱেই নহয়। গতিকে এই ক্ষেত্ৰত মই মাননীয় উপাধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে মই চৰকাৰক আহ্বান কৰিম বা অনুৰোধ কৰিম যে এই ৰেমুনেশ্যন 6,500 নকৰি, যিহেতু আনটাইড ফাণ্ডৰ পৰাই দিয়া গৈ আছে আমাৰ ফাইনেন্স কমিশ্যনৰ, এইটো 10,000 টকা কৰাৰ পিছত আপোনালোকে যিটো ইউজাৰ কমিটিক যিটো টকা দিব বিচাৰিছে, ইউজাৰ কমিটিক টকা দিব, ইউজাৰ কমিটি আকৌ পঞ্চায়তত বিল কৰিব, পেমেণ্ট টু দ্য অপাৰেটৰ, এইটো আৰু ইজিয়েষ্ট মেথডত যাব লাগে যাতে পঞ্চায়তে ডাইৰেক্টলি অপাৰেটৰক পেমেণ্ট কৰি দিয়ক। তেতিয়া আপোনাৰ টাইমলি যেতিয়া অপাৰেটৰ পেমেণ্ট পাব, মই ভাবোঁ যে অপাৰেটৰবিলাকে তেওঁলোকৰ ডিউটি টাইমলি কৰিব, আদাৰৱাইজ তেওঁলোকে এবচেণ্টি হয়। থেংক ইউ। নেক্সট যিটো কথা হৈছে যে ইণ্ডিভিজুৱেল হাউচ হোল্ড লেট্ৰিনৰ যিটো মিছ এপ্ৰিচিয়েশ্যন কেছ, যিটো GP প্ৰেচিডেণ্টবিলাকে ফল্ছ চাৰ্টিফিকেট দিয়ে, মই মোৰ সমষ্টিত মই নিশ্চিতভাৱে কৈ আছোঁ যে যিবিলাক NGO, কিছুমান অফিচাৰ নিজেই NGO অপাৰেট কৰিছিল, কিছুমান NGOৰ মালিক আপোনাৰ বিভাগৰ অফিচাৰ আছিল যিবিলাকে এক্সিকিউশ্যনত জড়িত আছিল, আৰু তেওঁলোকে কিছুমান মিডলমেন এংগেজ কৰি ক'ৰবাত প্ৰেচিডেণ্টৰ ছিগনেচাৰ জাল কৰি জাল ছিগনেচাৰৰ দ্বাৰা কমপ্লিশ্যন চাৰ্টিফিকেট দি টকা আত্মসাৎ কৰিছে। যিটো নেকি ক'লোঁ যে বাঘবৰ সমষ্টি যিহেতু মোৰ জন্ম, বাঘবৰ সমষ্টিৰ বিষয়ে এই কথাটো ক'ব পাৰোঁ। আৰু মই এটা সমষ্টিৰ প্ৰতিনিধিত্ব কৰি আছোঁ, গোৱালপাৰা পশ্চিম সমষ্টি। এই গোৱালপাৰা পশ্চিম সমষ্টিতে এনেকুৱা ঘটনা ঘটিছে, যাৰ কাৰণে যে বাঘবৰ সমষ্টিত 50,000 ফেমিলিক আপুনি ঘৰ দিছে, অৰ্থাৎ 50,000 লেট্ৰিন দিছে, 60 কোটি টকাৰ ওপৰত খৰচ কৰিছে। ইনস্পেকশ্যন কৰিলে একেই কথা ওলাব। মোৰ তাতে 40,000 ফেমিলিক আপুনি লেট্ৰিন দিছে, এইটো বিৰাট ডাঙৰ এচিভমেণ্ট, কিন্তু মই তাত 15 কোটি টকাৰ বেছি লেট্ৰিন বিচাৰি নাপাওঁ। তাতেও অকল এই যিটো পঞ্চায়ত ক'ৰবাত যদি পঞ্চায়ত প্ৰেচিডেণ্ট বেয়া কাম কৰিছে তাৰ ওপৰত পানিছমেণ্ট হওক। গতিকে এই যিটো IHLৰ ক্ষেত্ৰত অন্তত গোৱালপাৰা পশ্চিম সমষ্টি আৰু বাঘবৰ সমষ্টিৰ ক্ষেত্ৰত ইনকুৱাৰীৰ ব্যৱস্থা হ'ব লাগে বুলি মই দাবী ৰাখিছোঁ। আৰু পুনৰবাৰ যিটো ৰিমিউনেশ্যন ক্ষেত্ৰত ৰিমিউনেশ্যনটো অলপ বঢ়াই আৰু ইজিয়েষ্ট মেথডত যোৱাৰ কথাটো, আৰু হৈছে যিটো থাৰ্ড পাৰ্টিৰ যিটো পেনাল্টি নিশ্চিত, আৰু এটা দাবী যে আমি গাঁৱৰ মানুহে পানী পাই আছোঁ, চহৰত হিউজ মানুহ থাকে, গতিকে চহৰতো মন্ত্ৰী কিবা এটা প্ৰতিশ্ৰুতি দিলে কোৱাত অলপ সুবিধা হয়। আপুনি চান্সটো দিব লাগিব ক'বলৈ মন্ত্ৰী মহোদয়। আপুনি যদি ইমানকৈ কয় মন্ত্ৰী মহোদয় কি ক'ব? কিবা ক'ব মন্ত্ৰী ডাঙৰীয়া? প্লিজ। নহয়, তেখেতে ৰেমুনেশ্যনৰ কথাটো কৈছে, ঠিকে আছে, সেইটো ভালে কথা, সেইটো আগন্তুক দিনত চাম চিন্তা কৰি। কিন্তু এটা বস্তু আমি লক্ষ্য ৰাখিব লাগিব, এই যিখিনি আমাৰ অস্থায়ী শ্ৰমিক আছিলে তেওঁলোকে 15 বছৰত মাত্ৰ 30,000 টকা পাইছিলে, 15 বছৰত। এতিয়া আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক এটা বুদ্ধি দিলে যে আপুনি এই টকাটো আমি
বেছি মানে আনটাইডত খৰচ নকৰি পেলাই টাইডত খৰচ কৰিব লাগে। আৰু মোৰো এটা দায়িত্ব এটা আছিলে যে নহয় এইখিনি সদায় ফেচবুক যোগে কৈ থাকে আমি ভলেণ্টিয়াৰ পানী দি আছোঁ পানী দি আছোঁ, কিন্তু পানীটো নাপালে আমাৰ হাহাকাৰ লাগিব। গতিকে অন্ততঃ প্ৰথম অৱস্থাত অন্ততঃ 4,500 টকা দিছোঁ আৰু আগন্তুক দিনত যদি পাৰোঁ আমি চেষ্টা কৰিম। আৰু মই নিশ্চিতভাৱে যেতিয়া ইউজাৰ্ছ কমিটিৰ হাতত যেতিয়া পইচাবোৰ যাব 20 টকা বা 50-50ৰ পৰা 100 টকা, তেতিয়া তেওঁলোকে 10,000 দিব পাৰিব, 15,000 দিব পাৰিব, ডিপেণ্ড আপন দ্য কালেকশ্যন। গতিকে আমি সেইটো কৰিব লাগিব আগন্তুক দিনত। আৰু যিটো বাঘবৰৰ ক্ষেত্ৰত অলৰেডি আমি এনকুৱাৰী কৰি পেলাই সেইটো আমি হোল্ডত ৰাখি থৈ দিছোঁ। আপুনি এদিন আমাৰ মানে হেৰিয়াক মানে আহিলে গম পাব, আমাৰ আব্বাসী ডাঙৰীয়াক লগ ধৰিলে গম পাব, আমাৰ সেইটো পে'মেণ্টটো বন্ধ আছে বাঘবৰ আৰু কোনোবা এটা ঠাইত এনকুৱাৰীটো কৰি আছে। কি ক'লে? গোৱালপাৰা আপুনি যিকেইটা পঞ্চায়তত তেনেকুৱা আছে এখন লিখিত ৰূপে দিব নিশ্চিত ৰূপত, কাৰণ আমাৰ 100% ট্ৰেন্সপাৰেণ্ট। কাৰণ এই মানে পায়খানাৰ কাৰণে যদি পইচা খাবলগীয়া হয় এই কিমান এটা বেয়া কথা। যে পায়খানাৰ নামতো যদি পইচা দিবলগীয়া হয় উপাধ্যক্ষ ডাঙৰীয়া, সেইখন সমাজ কেনেকুৱা সমাজ হ'ব লাগিব। গতিকে এই ক্ষেত্ৰত আমি শূন্য সহনশীল, আৰু দোষী যদি কোনোবা থাকে নিশ্চিতভাৱে ব্যৱস্থা ল'ম মই যেতিয়ালৈ মন্ত্ৰী হৈ থাকিম। দুৰ্ভাগ্যজনক থাৰ্ড পাৰ্টিৰ ক্ষেত্ৰত যেতিয়া আমি তেওঁলোকে যদি তেনেকুৱা যদি তেওঁলোকৰ যদি প্ৰব্লেম থাকে বা কমপ্লেইনৰ এগেইনষ্টে যদি আমি দেখোঁ যে দোষী, তেওঁলোকে গোটেই জীৱনটো নষ্ট হ'ব। কাৰণ ভাৰতবৰ্ষত ক'তোৱে নাপাব কাম। আৰু এই তিনিটা পাৰ্টি ৰেপুটেড পাৰ্টি। এই যে এনপেনেলো বহুত টেণ্ডাৰ কৰাৰ পিছত তেওঁলোকে JJMে কেন্দ্ৰীয় চৰকাৰে বহুত চালি জাৰি চাই পেলাইহে দিছে। গতিকে তেওঁলোকে ডাঙৰ ডাঙৰ কোম্পানীবিলাকে ব্লেকলিষ্টেড হৈ পেলাই কেতিয়াওতো কোম্পানী মাৰি পেলাব নোৱাৰে। তথাপি কিবা যদি কমপ্লেইন থাকে থাৰ্ড পাৰ্টিৰ এগেইনষ্টে আপুনি মোক জনাব, মই বিহিত ব্যৱস্থা ল'ম। আপুনি উইথড্ৰ কৰিব প্ৰস্তাৱটো এতিয়া? নাই আৰু ডিছকাশ্যন, ন' মোৰ ডিছকাশ্যন, উইথড্ৰ কৰিব। মহোদয় যিহেতু ফেভৰেবল কথাখিনি কৈছে, মই আশা ৰাখিছোঁ অপাৰেটৰৰ যিটো ৰিমিনেশ্যন এনহেঞ্চমেণ্ট আৰু সৰলীকৰণ পে'মেণ্টটো সৰলীকৰণ, আৰু বাঘবৰ আৰু গোৱালপাৰা পশ্চিম সমষ্টিত ইণ্ডিভিজুৱেল হাউচ হোল্ড লেট্ৰিনৰ ক্ষেত্ৰত যি দুৰ্নীতি হৈছে তাৰ তদন্তৰ যি আশ্বাস দিছে, আৰু যিটো থাৰ্ড পাৰ্টিৰ ক্ষেত্ৰত বেয়া কাম কৰিলে তেওঁলোকক পানিছমেণ্টৰ যি আশ্বাস দিছে, সেইকাৰণে যিটো কাটমোচন মই প্ৰত্যাহাৰ কৰিলোঁ। থেংক ইউ। মাননীয় সদস্য হাফিজ বছিৰ আহমেদ, এতিয়া আপোনালোকৰ কৰ্তন প্ৰস্তাৱটো উঠাই ল'ব। উপাধ্যক্ষ ডাঙৰীয়া, মোৰ লেকচাৰত যিখিনি কৈছিলোঁ বাকীখিনি মন্ত্ৰী মহোদয়ে যিখিনি উত্তৰ দিলে কম বেছি পৰিমাণে আমি ছেটিছফেক্টৰী লাভ কৰিছোঁ। কিন্তু মই এটা কথা কৈছিলোঁ, মাৰ্চ মাহত ধুবুৰী জিলাত ধুবুৰী সমষ্টিৰ 25,000 টাৰ্গেট দিয়া হৈছিল ফাংচনেল হাউচ হোল্ড টেপ কানেকশ্যন। এটাও ফাংচনেল হোৱা নাই, কাগজে কলমে দেখুওৱা হৈছে, মন্ত্ৰী মহোদয়ে একো নক'লে। যিয়ে নহওক আমাৰ ডেপুটি লিডাৰ এতিয়া আহিছে, আমি কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰিছিলোঁ, এইটো আমি উঠাই ল'লোঁ আৰু কৰ্তন প্ৰস্তাৱটো পাছ কৰা হওক। থেংক ইউ। মাননীয় সদস্য মনোৰঞ্জন তালুকদাৰ, আপোনালোকৰ কৰ্তন প্ৰস্তাৱটো উইথড্ৰ কৰিব। মাননীয় মন্ত্ৰী ডাঙৰীয়াই যি উত্তৰ দিছে উত্তৰটো শুনাত ভাল। এইটো এমপেনেল কণ্ট্ৰেক্টৰৰ বাছনিৰ ক্ষেত্ৰত সচৰাচৰ যি ধৰণৰ অভিযোগ শুনা যায়, কাম এলটমেণ্ট কৰাৰ ক্ষেত্ৰত সৰু সৰু ঠিকাদাৰবিলাক যেনেকৈ বঞ্চিত হৈছে, ইয়াৰ যদি এটা সমাধান উলিয়াব পৰা নাযায়, তেতিয়া ডাঙৰ ডাঙৰকৈ পেকেজত ঠিকা দিলে কামো আৰম্ভ নহয়, কামো ঠিক নহয়। সেইকাৰণে সৰু সৰু ঠিকাদাৰবিলাকক কামৰ আবণ্টন দিয়াৰ ক্ষেত্ৰত মন্ত্ৰী ডাঙৰীয়াই বক্তব্য কোনো ৰখা নাই। তথাপি আশা ৰাখিছোঁ এই ক্ষেত্ৰত নজৰদাৰী কৰিব। আৰু অভিযোগ যিবিলাক আহে ৰাজ্যৰ পৰা, আমি ইতিমধ্যে DC মহোদয়ক জনাইছিলোঁ যে পাইপ পুতিব লাগিব প্ৰায় 2.5 ফুট 3 ফুটৰ ভিতৰত। 1 ফুটত পাইপ পুতি থৈ গুচি গৈছে, কেইবাখনো গাঁৱৰ কথা জনোৱাৰ পিছতো এইটো ৰিমেডি হোৱা নাই। এনেকুৱা অভিযোগবিলাক তাৎক্ষণিকভাৱে যাতে হস্তক্ষেপ কৰি জল জীৱনটো সফল আঁচনি ৰূপে চিহ্নিত হয়, তাৰ দৃঢ় পদক্ষেপ নিশ্চিতভাৱে মন্ত্ৰী মহোদয়ে ল'ব বুলি আশা ৰাখিছোঁ। আৰু তেওঁৰ পৰা মই এচুৰেঞ্চো বিচাৰোঁ এই ক্ষেত্ৰত, কাৰণ অভিযোগ দি থাকিলে যদি অভিযোগৰ তদন্ত নহয়, বিষয়াবিলাকৰ ক্ষেত্ৰত মোৰ এটা ডাঙৰ অভিযোগেই আছিল যে তলৰ বিষয়া যদি খালী কমিশ্যনৰ ধান্দাত থাকে আৰু যেনে তেনে প্ৰকাৰণে গোটেই আঁচনিটো যদি পলিটিকেলাইজ হৈ যায়, তেতিয়াহ'লেতো অসুবিধা হয়, আৰু সেই অসুবিধাটোৱে আমি সন্মুখীন হৈছোঁ। তথাপি ইভিন দেন
হাউচত যেতিয়া তেওঁ এচুৰেঞ্চ দিছে এইখিনিৰ ক্ষেত্ৰতো নজৰদাৰী কৰিব বুলি ভাবি মই কৰ্তন প্ৰস্তাৱ উঠাই লৈছোঁ। ধন্যবাদ। উপাধ্যক্ষ মহোদয়, মই এটা ক্লাৰিফিকেশ্যন দি আছোঁ। আমাৰ জল জীৱন মিছন অসমে মাত্ৰ 17%হে কাম চেণ্ট্ৰেলি স্পন্সৰ্ড কৰিছে, এৱাৰ্ড কৰিছে, আৰু 83% কাম ডিষ্ট্ৰিক্ট তাত মিছনৰ যিগৰাকী হেৰিয়াৰ ডেপুটি কমিশ্যনাৰ হৈছে তাত অথৰিটি, গতিকে ডিষ্ট্ৰিক্ট লেভেলৰ পৰা 83% ডিষ্ট্ৰিক্ট লেভেলৰ পৰা দিয়া হৈছে। এতিয়া চাওক, আমাৰ গোবিন্দ বসুমতী ডাঙৰে যিটো এটা গুৰুত্বপূৰ্ণ কথা কৈছিলে যে আমাৰ ভূটান ফুটহিলছত যিমান ধৰণৰ পাথৰ আছে বা আমাৰ দুৰ্গাদাস বড়ো কৈছে, এতিয়া আমি উত্তৰ অঞ্চলত যদি কাম কৰিব যাওঁ নিশ্চিত ওপৰত ডাঙৰ পাৰ্টিকে দিব লাগিব, কাৰণ যাৰ ৰিগ মেচিন আছে। কাৰণ আমাৰ দৰে সৰু সৰু ঠিকাদাৰৰ ৰিগ মেচিন নাই, গতিকে আমি ৰিগ মেচিন কিছুদিনৰ কাৰণে ভাড়া তেনেও কৰিব নোৱাৰিম। গতিকে তেনেকুৱা ক্ষেত্ৰত আমি ৰিগ মেচিন আনি পেলাই কাৰণ আমি সফলতা লাভ কৰিব লাগিব, কাৰণ সেইখিনি মানুহ যদি বাদ পৰি যায় মোৰ মিছনৰ পৰা, তে সেইখিনি মানুহ চিৰদিন অভিশাপ দি থাকিব। গতিকে তেনেকুৱা কামৰ ক্ষেত্ৰত হয়তো আমি চেণ্ট্ৰেলি স্পন্সৰ্ড কৰি পেলাই দিব লাগিব। বাকীটো আমি যিমান আমাৰ টোটেল এনপেনেল আমাৰ আছে আপোনাৰ মোৰ দেন 10,000 ঠিকাদাৰ, 10,000 ঠিকাদাৰৰ ভিতৰত আমি সকলোকে দিব নোৱাৰিম। যিমানটা স্কীম আছে সেইকাৰণে স্কীমৰ এগেইনষ্টে দিব লাগিব। গতিকে সেইকাৰণে য'ত পাথৰ চাথৰ আছে তাৰ কাৰণে আমি নতুনকৈ চিন্তা চৰ্চা কৰি আছোঁ। আজি অধ্যক্ষ মহোদয়েও তেনেকুৱা এটা আমাক ছাজেশ্যন দিছে। ধন্যবাদ। অখিল গগৈ ডাঙৰীয়া যিহেতু এবচেণ্ট, তেওঁ প্ৰস্তাৱটো অনা সময়তো এবচেণ্ট, উইড্ৰ কৰাৰ সময়তো এবচেণ্ট, বাকী তিনিওটা দলে উইড্ৰ কৰিছে। মই ভাবোঁ কৰ্তন প্ৰস্তাৱ 4টা প্ৰত্যাহাৰ কৰাত সদনৰ সন্মতি আছেনে নাই? আছে। সদনৰ সন্মতি সাপেক্ষে কৰ্তন প্ৰস্তাৱ 4টা প্ৰত্যাহাৰ কৰা হ'ল। মই এতিয়া প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। মঞ্জুৰীৰ প্ৰস্তাৱটো হ'ল 2023 চনৰ 31 মাৰ্চৰ শেষ হ'বলগীয়া বছৰটোৰ কালচোৱাত মঞ্জুৰী নম্বৰ 30 পানী যোগান আৰু অনাময় সম্পৰ্কীয় কেতবোৰ ব্যয় বহন কৰিবলৈ ভাৰপ্ৰাপ্ত মন্ত্ৰীক 1,395 কোটি 24,46,000 টকা মঞ্জুৰ কৰিব লাগে। যিসকল মাননীয় সদস্যই প্ৰস্তাৱটো সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল মাননীয় সদস্যই প্ৰস্তাৱটোৰ বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। দাবী মঞ্জুৰী নম্বৰ 30টো গৃহীত হ'ল। এতিয়া মঞ্জুৰী নম্বৰ 48 কৃষিৰ ওপৰত অহা কাইলৈ আমি ডিছকাছ কৰিম। গতিকে এতিয়া মই কাৰ্যসূচী নম্বৰ 4লৈ আহিব খুজিছোঁ। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হৈ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে দ্য আছাম এক্স ছাৰ্ভিচমেন ৰিজাৰ্ভেশ্যন অফ পোষ্ট ইন দ্য ষ্টেট ছাৰ্ভিচ এণ্ড পোষ্ট অফ গ্ৰেড 3 এণ্ড গ্ৰেড 4 ৰুলছ 2021খন সদনত দাখিল কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হৈ দি আছাম এক্স ছাৰ্ভিচমেন ৰিজাৰ্ভেশ্যন অফ পোষ্ট ইন ষ্টেট ছাৰ্ভিচেছ এণ্ড পোষ্ট অফ গ্ৰেড 3 গ্ৰেড 4 ৰুলছ 2021খন সদনত দাখিল কৰিলোঁ। এতিয়া মাননীয় মুখ্যমন্ত্ৰী হৈ আমাৰ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ ডাঙৰীয়া 2020-21 চনৰ ট্ৰান্সফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হৈ 2020-21 চনৰ ট্ৰেন্সফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ। এতিয়া মই 2-3 মিনিটমান টাইমটো সদনৰ সন্মতি সাপেক্ষে বঢ়াই ল'ব বিচাৰিছোঁ। এতিয়া কাৰ্যসূচী নম্বৰ 6 মাননীয় মুখ্যমন্ত্ৰী হৈ সন্মানীয় পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে 2020-21 চনৰ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ ট্ৰেইনিং পেঞ্চন এণ্ড পাব্লিক গ্ৰেভেঞ্চেছ বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হৈ 2020-21 চনৰ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ ট্ৰেইনিং পেঞ্চন এণ্ড পাব্লিক গ্ৰেভেঞ্চেছ বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ। এতিয়া কাৰ্যসূচী নম্বৰ 7 এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হৈ মাননীয় পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে 2020 চনৰ আছাম ষ্টেট পুলিচ একাউণ্টেবিলিটি কমিশ্যনৰ বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিব।
মাননীয় উপাধ্যক্ষ মহোদয়, মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হৈ 2020 চনৰ আসাম ষ্টেট পুলিচ একাউণ্টেবিলিটি কমিশ্যনৰ বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিম। এতিয়া কাৰ্যসূচী নম্বৰ 8, এতিয়া মাননীয় খাদ্য আৰু অসামৰিক যোগান আৰু উপভোক্তা পৰিক্ৰমা মন্ত্ৰীয়ে দ্য আছাম ফুড ছিকিউৰিটি ৰুলছ 2021খন সদনত দাখিল কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, মই দ্য আছাম ফুড ছিকিউৰিটি ৰুলছ 2020খন সদনত দাখিল কৰিলোঁ। এতিয়া কাৰ্যসূচী নম্বৰ 9, মাননীয় খাদ্য আৰু অসামৰিক যোগান আৰু উপভোক্তা পৰিক্ৰমা মন্ত্ৰীয়ে 2020-21 চনৰ খাদ্য আৰু অসামৰিক যোগান আৰু উপভোক্তা পৰিক্ৰমা বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, মই 2020-2021 চনৰ খাদ্য আৰু অসামৰিক যোগান আৰু উপভোক্তা পৰিক্ৰমা বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ। এতিয়া মাননীয় বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰী হৈ আমাৰ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মন্ত্ৰী ডাঙৰীয়াই 2020-21 চনৰ বিজ্ঞান প্ৰযুক্তি আৰু বতৰ পৰিৱৰ্তন বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিব। উপাধ্যক্ষ মহোদয়, মই বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰী শ্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ হৈ 2020-21 চনৰ বিজ্ঞান প্ৰযুক্তি আৰু বতৰ পৰিৱৰ্তন বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিম। এতিয়া কাৰ্যসূচী নম্বৰ 11, মাননীয় বিত্ত মন্ত্ৰী ডাঙৰীয়াৰ হৈ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে 2020-21 চনৰ বিত্ত বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিব। সন্মানীয় উপাধ্যক্ষ মহোদয়, মই বিত্তমন্ত্ৰী শ্ৰীমতী অজন্তা নেওগ ডাঙৰীয়ানীৰ হৈ 2020-21 চনৰ বিত্ত বিভাগৰ প্ৰশাসনীয় বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিম। এটা কাৰ্যসূচী নম্বৰ 12, এতিয়া মাননীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী হৈ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ 2020-21 চনৰ আছাম ষ্টেট টেক্সটাইল কোঅপাৰেশ্যন লিমিটেডৰ বাৰ্ষিক প্ৰতিবেদনখন দাখিল কৰিম। মাননীয় উপাধ্যক্ষ মহোদয়, মই উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী শ্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ হৈ 2020-21 চনৰ আছাম ষ্টেট টেক্সটাইল কোঅপাৰেশ্যন লিমিটেডৰ বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিম। কাৰ্যসূচী নং 13, মাননীয় মুখ্যমন্ত্ৰী হৈ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ দ্য আছাম ডিৰেক্ট ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ এনালগাছ পোষ্ট এণ্ড ক্লাছ 2 এণ্ড ক্লাছ 3 and 4 এমেণ্ডমেণ্ট বিল 2022 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ দি আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট কমিশ্যনছ ফৰ এনালগাছ পোষ্ট ইন ক্লাছ 3 and ক্লাছ 4 এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন সদনত উপস্থাপন কৰিবলৈ অনুমতি বিচাৰিছোঁ। বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে? অনুমতি দিয়া হ'ল। এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হৈ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰক বিধেয়কখন উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, দি আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট কমিশ্যনছ ফৰ এনালগাছ পোষ্ট ইন ক্লাছ 3 and ক্লাছ 4 এমেণ্ডমেণ্ট বিল 2020 বিধেয়কখন মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হৈ সদনত উত্থাপন কৰিলোঁ। অসম বিধানসভাৰ সচিবে বিধেয়কখনৰ শিৰোনামা পঢ়ি দিব। The Assam Direct Recruitment Commissions for Analogous Posts in Class 3 and Class 4 Amendment Bill 2022. কাৰ্যসূচী নম্বৰ 14, মাননীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী হৈ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ মিনিষ্টাৰক দ্য আছাম এইড টু ইণ্ডাষ্ট্ৰিজ স্মল এণ্ড কটেজ ইণ্ডাষ্ট্ৰিজ ৰিপেলিং বিল 2022 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। সন্মানীয় উপাধ্যক্ষ মহোদয়, মাননীয় উদ্যোগ আৰু বাণিজ্য
এইটো ভুল কি আপুনি আপোনাৰ হেৰি আছে মাননীয় অধ্যক্ষ মহোদয় বুজিছোঁ মই মাননীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ হৈ দি আছাম এইড টু ইণ্ডাষ্ট্ৰিজ স্মল এণ্ড কটেজ ইণ্ডাষ্ট্ৰিজ ৰিপিলিং বিল 2020 খন সদন উপস্থাপন কৰিলোঁ বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে অনুমতি দিয়া হ'ল এতিয়া মাননীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰীৰ হৈ মাননীয় পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ মিনিষ্টাৰক বিধেয়কখন উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় মই অসমৰ উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ হৈ দি আছাম এইড টু ইণ্ডাষ্ট্ৰিজ স্মল এণ্ড কটেজ ইণ্ডাষ্ট্ৰিজ ৰিপিলিং বিল 2020 বিধেয়কখন সদনত উপস্থাপন কৰিছোঁ এতিয়া অসম বিধানসভাৰ প্ৰধান সচিবে বিধেয়কখনৰ শিৰোনামা কৰি দিব বিধেয়কখনৰ শিৰোনাম দি আছাম এইড টু ইণ্ডাষ্ট্ৰিজ স্মল এণ্ড কটেজ ইণ্ডাষ্ট্ৰিজ ৰিপিলিং বিল 2022 এতিয়া কাৰ্যসূচী নং 15 মাননীয় শিক্ষামন্ত্ৰীক দ্য আছাম এলিমেণ্টাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 উত্থাপনৰ কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম এলিমেণ্টাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে অনুমতি দিয়া হ'ল এতিয়া মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক বিধেয়কখন উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম এলিমেণ্টাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 বিধেয়কখন মই সদনত উত্থাপন কৰিলোঁ এতিয়া অসম বিধানসভাৰ প্ৰধান সচিবে বিধেয়কখনৰ শিৰোনামা কৰি দিব বিধেয়কখনৰ শিৰোনাম দি আছাম এলিমেণ্টাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 এতিয়া কাৰ্যসূচী নং 16 মাননীয় শিক্ষামন্ত্ৰীক দ্য আছাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল ৰিপিলিং বিল 2022 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল ৰিপিলিং বিল 2022 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে অনুমতি দিয়া হ'ল এতিয়া মাননীয় শিক্ষামন্ত্ৰীক বিধেয়কখন উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল ৰিপিলিং বিল 2022 বিধেয়কখন মই সদনত উত্থাপন কৰিলোঁ এতিয়া অসম বিধানসভাৰ প্ৰধান সচিবে বিধেয়কখনৰ শিৰোনামা পঢ়ি দিব বিধেয়কখনৰ শিৰোনাম দি আছাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল ৰিপিলিং বিল 2022 কাৰ্যসূচী নং 17 মাননীয় শিক্ষামন্ত্ৰীক দ্য আছাম ভেঞ্চাৰ সংস্কৃত এণ্ড পালি এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ ৰিপিলিং বিল 2022 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম ভেঞ্চাৰ সংস্কৃত এণ্ড পালি এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ ৰিপিলিং বিল 2022 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে যদি আছে অনুমতি দিয়া হ'ল এতিয়া মাননীয় শিক্ষামন্ত্ৰীক বিধেয়কখন উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম ভেঞ্চাৰ সংস্কৃত এণ্ড পালি এডুকেশ্যনেল ইনষ্টিটিউশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ ৰিপিলিং বিল 2022 বিধেয়কখন মই সদনত উত্থাপন কৰিলোঁ অসম বিধানসভাৰ প্ৰধান সচিবে বিধেয়কখনৰ শিৰোনামা পঢ়ি দিব বিধেয়কখনৰ শিৰোনাম দি আছাম ভেঞ্চাৰ সংস্কৃত এণ্ড পালি এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ ৰিপিলিং বিল 2022 এতিয়া কাৰ্যসূচী নং 18 মাননীয় শিক্ষামন্ত্ৰীক দ্য আছাম ক্লাছিকেল ইনষ্টিটিউশ্যনছ সংস্কৃত এণ্ড পালি প্ৰাকৃত প্ৰভিঞ্চিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম ক্লাছিকেল ইনষ্টিটিউশ্যনছ সংস্কৃত এণ্ড পালি প্ৰাকৃত প্ৰভিঞ্চিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে অনুমতি দিয়া হ'ল এতিয়া মাননীয় শিক্ষামন্ত্ৰীক বিধেয়কখন উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় উপাধ্যক্ষ মহোদয় দ্য আছাম ক্লাছিকেল ইনষ্টিটিউশ্যনছ সংস্কৃত এণ্ড পালি প্ৰাকৃত প্ৰভিঞ্চিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 বিধেয়কখন মই সদনত উত্থাপন কৰিলোঁ এতিয়া অসম বিধানসভাৰ প্ৰধান সচিবে বিধেয়কখনৰ শিৰোনামা পঢ়ি দিব
বিধেয়কখনৰ শিৰোনাম দি আছাম ক্লাছিকেল ইনষ্টিটিউশ্যনছ সংস্কৃত এণ্ড পালি প্ৰাকৃত প্ৰভিন্সিয়েলাইজেশ্যন ৰিপিলিং বিল 2022। এতিয়া কাৰ্যসূচী নং 19 মাননীয় ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰীক দ্য আছাম ষ্টেট ইউথ কমিশ্যন বিল 2022 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম ষ্টেট ইউথ কমিশ্যন বিল 2022 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ। বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে? অনুমতি দিয়া হ'ল। এতিয়া ৰাজভৱনৰ পৰা বিধেয়কখন সদনত উত্থাপন কৰিবৰ বাবে অসমৰ ৰাজ্যপাল মহোদয়ে 2022 চনৰ 26 মাৰ্চ তাৰিখত এটা বাণী পঠিয়াইছে। বাণীটো হ'ল আণ্ডাৰ দ্য প্ৰভিজন অফ আৰ্টিকল 2071 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, I, Professor Jagdish Mukhi, Governor of Assam, recommended the introduction of the Assam State Youth Commission Bill 2022 in the Assam Legislative Assembly. এতিয়া মাননীয় ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰীক বিধেয়কখন সদনত উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম ষ্টেট ইউথ কমিশ্যন বিল 2022 বিধেয়কখন মই সদনত উত্থাপন কৰিলোঁ। এতিয়া অসম বিধানসভাৰ প্ৰধান সচিবে বিধেয়কখনৰ শিৰোনাম পঢ়ি দিব। বিধেয়কখনৰ শিৰোনাম দি আছাম ষ্টেট ইউথ কমিশ্যন বিল 2022। এতিয়া সদন অহা 29/3/2022 তাৰিখৰ পুৱা 9:30 বজালৈ স্থগিত ৰখা হ'ল। বগা দেখো দেখো হুস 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 माइ नारानिलाय गुमा गोथावा गै नोंनि महरालाय अन्थाव बाथाव उखुमुदानिलाय खुमरा गुफुरादा हिन्जावखौदा नागिर गुफुर गुफुर थैनानै थांब्लाबो बावनो हाया सना बे जोनोमाव नोंजों नङाबोला संसार जाया दुबुली
जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि सानहाबै गावखौनो बावगोमायो ह ला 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 गोसोआ हांख्रायो होबथायो नाथाय समा मिथिया आं मिथिया बै समा माब्ला फैगोन दैमाया लैथोजों माबोला गोरोबहैगोन सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि
दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना हारसिङै सिमाङाव मोगथाङाव सिनायै खोमसि हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनिफ्राय गोसो गोरलै जोमै बायदि गोसो गोरलै जोमै बायदि रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला अन्नायजों बुंसार होगोन बबेबा जोनोमनि बावलांनाय अन्नाया फैयोब्ला खाथियाव गोरबोनि गेजेराव बोजबना लानानै अन्नायजों बुंसार होगोन थैजासिम आंलाय नोंनि जाबाय थैजासिम आंलाय नोंनि जाबाय रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना
गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा गोसो बोथोरनि थिननाय एंगार हाया बिखा गोसोखाङाब्ला थेवबो मानो मोननै गोरबोजों जाबावलायो बोराबलायनाय गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा जिलिर जिलिर सानफ्लांसै एखनबा एखनबा अननायनि दोहौआ बुजिया सोमजिया सहायनाङो माब्लाबादि दुखु दाहानि साजाखौदि गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा नङाथ' नङा अनजालु बे सिमांब्लाबो मोगथांसो आं नोंखौ अराय सम बावनो हाया दौलेंजों थाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरै जाय हाया आंबो
अन्नायखौबो जोबोद बेखाय मोननाय गोसो सानायखौबो जोबोद अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबायो फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबायो बे जाखांनाया जोबथि गैया जोंनि अनज्लायनायखौ लांगोन सिगाङाव अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय मोनना नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया ओरैनोजों अन्नाया बिखाया थाबथाया नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया ओरैनोजों अन्नाया बिखाया थाबथाया बे बोरनाया मेंनायबो गैया गोरबो दाफिनो बायब्ला गोरबोआ अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय मोनना गोदै सानखांथिया अन्नायखौबो जोबोद बेखाय मोननाय गोसो सानायखौबो जोबोद अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया
लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं आरो नुबावो आं मिनिस्लु मिनिनाय आंनि जिउनि गोरबो मिजिङाव हायला हुइला मोसाबायनाय हायला हुइला मोसाबायनाय आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै आरो दङ हारसिङै थांनानै दुखु हांमानि बाला गेजेराव गोरबोनि मोजोमसे अननायखौ लानानै गोरबोनि मोजोमसे अननायखौ लानानै आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला
माबोरै बुरखायबावनो बे आंनि दुखुथिया जिउखौ माबोरै थाजिम खालामबावनो बे आंनि खामग्लिनाय गोरबोखौ
गां फुवार फुवार बिरलांनो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो खोरां सायाव गां फुवार फुवार बिरलांनो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो खोरां सायाव नोंनो आंनि अखाफोर नोंनो आंनि सान नोंनो आंनि अखाफोर नोंनो आंनि सान लाजिहाङैनो हाबफैबाय आंनि गोसोनि गां फुवार फुवार बिरलांनो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो खोरां सायाव
गोसोनि जिलाबि बारा नों सिरि सिरि फोरमायनांनिजों खोथा गोसोनि गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव नोंनो आंनि अखाफोर आंनि गोसोआव माखौ सानदों नोंखौ दि मोजां मोनो गोनो गोथो माबाफोर सानबाय दाथा नोंखौ दि गोसो थोयो नुजेननाय समनिफ्रायनो नोंनि खोथाल' गोसोआव बेरखांफैयो नोंनि बाथ्राल' थाबाय था नों आंनि बिखायाव ओ दे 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 दिया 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 You are my God, so call me so crazy. Oh my God, so you feel so lazy. Oh my God, so I want you. Oh my God, so I want you. Baby, love you too much. Madi jadu dong nani महर बेरे सिख्रिफ्राबो बिरहां बाहां बेसे मोहि गोनां हायना सिख्ला दाउसिन दाउलाफ्राबो मेथाइ खनो राजखुंग्रि बायदिनो राजा जानानै लांफैनो हागोन थार गोसोजों मोजां मोनोब्ला जोंनि रायजोआ देदोना साखा फारा जाना फेलें जानो मोनाङा देदोना साखा फारा जाना फेलें जानो मोनाङा सानखि हर नोंनि खोथा गोसोखाङो सिमाङाव नोंखौ अराय नुबाय थायो मेगना आंहा दिनै उन्दुलाङा सोरगोनि नोंनो आंनि बारसे गलाब बरा
नोंखौ दि मोजां मोनो गोनो गोथो माबाफोर सानबाय दाथा नोंखौ दि गोसो थोयो नुजेननाय समनिफ्रायनो नोंनि खोथाल' गोसोआव बेरखांफैयो नोंनि बाथ्राल' थाबाय था नों आंनि बिखायाव ओ दे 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 दिया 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 Hey, boga, doko, doko, hus, hus, hus. Mai narani lai kuma goथाव आगै नोंनि महरालाय अन्थाव बाथाव उखुमुदानि लाइ खुमब्रा गुफुर आदा हिन्जावखौ दा नागिर गुफुर गुफुर थैनानै थांब्लाबो बावनो हाया सना बे जोनोमाव नोंजों नङाबोला संसार जाया खाफालाव गैयाब्ला जुलि जाया आदा आइ आफानि खोथा मोनाबोला आसा दाखाम दुबुलि बारियाव अख्रांनाय दाउ माइ गायनाय दुबुलि बारियाव मेगन मेख्रेब मेख्रेब हालेवनाय आंखौसो गोसोखांदों
हाजोआ मानो सिरि बै दैमाया मानो निजोम बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि हाथासि गोसोआ जाबायो सावबादाव हो हो ला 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 बिरबायै फैसालि होसोबायो फागोलि आं फागोलि हारैले आं फागोलि नख्राङा जोबनाय गैया लैथोआ रुगुं गैया सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि सानहाबै गावखौनो बावगोमायो हो हो ला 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 गोसोआ हांख्रायो होबथायो नाथाय समा मिथिया आं मिथिया बै समा माब्ला फैगोन दैमाया लैथोजों माबोला गोरोबहैगोन सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि
गजन फिथाइ बारी जोंथि माथि हीरा बारी गजन गजन फिथाइ बारी निजोम गुसु फुंबिलियाव दुब्रि हाग्राया समायनानि होरा समायनानि होरा दान्दिसेनिल' समायना महर साया माया नोंनि महर दान्दिसेनिल' समायना महर साया माया नोंनि महर थेवबो नोङो बिलिरफैयो मिथिंगा बिखायाव थेवबो नोङो बिलिरफैयो मिथिंगा बिखायाव जोंथि माथि हीरा बारी गजन गजन फिथाइ बारी रु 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 ला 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 नुजाफैयो फुंनि समाव गोदै हरनि सिमां बादि नुजाफैयो फुंनि समाव गोदै हरनि सिमां बादि गोमोरलाङो दुंहाव सानाव बोथोरनि लिंनायाव गोमोरलाङो दुंहाव सानाव बोथोरनि लिंनायाव जोंथि माथि हीरा बारी गजन गजन फिथाइ बारी निजोम गुसु फुंबिलियाव दुब्रि हाग्राया समायनानि होरा समायनानि होरा दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना
हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनिफोरा दङमोन हारसिङै सिमाङाव मोगथाङाव सिनायै खोमसि हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनिफ्राय गोसो गोरलै जोमै बायदि गोसो गोरलै जोमै बायदि रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला अननायजों बुंसार होगोन बबेबा जोनोमनि बावलांनाय अननाया फैयोब्ला खाथियाव गोरबोनि गेजेराव बोजबना लानानै अननायजों बुंसार होगोन थैजासिम आंलाय नोंनि जाबाय थैजासिम आंलाय नोंनि जाबाय रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो माजिर बे मोजां मोनलायनाया गोसो
गोसोथोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बोरखागोनखा बोथोरनि थिननाय एंगार हाया बिखा गोसोखाङाब्ला थेवबो मानो मोननै गोरबोजों जाबावलायो बोराबलायनाय गोसोथोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बोरखागोनखा जिलिर सानफ्लांसै एखनबा एखनबा अननायनि दोहौआ बुजिया सोमजिया सहाय नाङो माब्लाबादि दुखु दाहानि साजाखौदि गोसोथोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बोरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसोथोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बोरखागोनखा नङाथ' नङा अनजालु बे सिमांब्लाबो मोगथांसो आं नोंखौ अराय सम बावनो हाया दौलेंजों थाबथाबाय नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो गिनायसो मिथिबाय अननाय बेसे गिलि नोंनि अननाय मोननाय गोदै सानखांथिया अननायखौबो जोबो बेखाय मोननाय गोसो सानैखौबो जोबो
अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबोयो फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबोयो बे जाखांनाया जोबथि गैया जोंनि अनज्लायनायखौ लांगोन सिगाङाव अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय मोनना नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया ओरैनोजों अन्नाया बिखाया थाबथायो नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया ओरैनोजों अन्नाया बिखाया थाबथायो बे बोरनाया मेंनायबो गैया गोरबो दाफिनो बायब्ला गोरबोआ अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय मोनना गोदै सानखांथिया अन्नायखौ बोजबो बेखाय मोननाय गोसो सानैखौ बोजबो अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया माबोला लोगो मोनगोन
गोरबोनि अरा माबोला गोमोरगोन आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं आरो नुबावो आं मिनिस्लु मिनिनाय आंनि जिउनि गोरबो मिजिङाव हायला हुइला मोसाबायनाय हायला हुइला मोसाबायनाय आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै आरो दङ हारसिङै थांनानै दुखु हांमानि बाला गेजेराव गोरबोनि मोजोमसे अननायखौ लानानै गोरबोनि मोजोमसे अननायखौ लानानै आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला
आंनि खामग्लिनाय गोरबोखौ मिथिंगानि बायदि बिबारजों
मिथिंगानि बायदि बिबारजों रुजु रुजु गोमो गोथां गोजा गुफुर बायदि बायदि गाबजों
बिरलांनो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव गां फुवार फुवार बिरलांनो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव नोंनो आंनि अखाफोर नोंनो आंनि सान नोंनो आंनि अखाफोर नोंनो आंनि सान लाजिहाङैनो हाफैबाय आंनि गोसोनि गां फुवार फुवार बिरलांनो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव
मोजां मोनो गोनो गोथो माबाफोर सानबाय दाथा नोंखौ दि गोसो थोयो नुजेननाय समनिफ्रायनो नोंनि खोथाल' गोसोआव बेरखांफैयो नोंनि बाथ्राल' खाबाय था नों आंनि बिखायाव ओ दे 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 दिया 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 You are my God, so call me so crazy. Oh my God, so repeat your lazy. Oh my God, you want you. Oh my God, you want you. Feet, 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 feet. Baby, love you too much. मादि जादु दं नोंनि महर बेरे सिख्रिफ्राबो बिरहां बाहां बेसे मोहि गोनां हायना सिख्ला दाउसिन दाउलाफ्राबो मेथाइ खनो राजखुंग्रि बायदि राजा जानानै लांफैनो हागोन थार गोसोजों मोजां मोनोब्ला जोंनि रायजोआ जोंनि न'आ देदोना साखा फारा जाना फेलें जानो मोनाङा देदोना साखा फारा जाना फेलें जानो मोनाङा सानखि हर नोंनि खोथा गोसोखाङो सिमाङाव नोंखौ अराय नुबाय थायो मेगना आंहा दिनै उन्दुलाङा सोरगोनि नोंनो आंनि बारसे गलाब बरायगोन नोंखौ गाजा गोमजायै लांफैनो हागोन राजदुवाराव हाबफैनो हागोन गोरलैनो Deyara tere anna deyara tere anna tere no no tere no deyara tere anna deyara tere anna deyara tere la tere alla tere anna deyara tere anna deyara tere anna tere no no tere no sing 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 गोसोआव माखौ सानदों नोंखौ दि मोजां मोनो गोनो गोथो माबाफोर सानबाय दाथा नोंखौ दि गोसो थोयो नुजेननाय समनिफ्रायनो नोंनि खोथाल' गोसोआव बेरखांफैयो नोंनि बाथ्राल' खाबाय था नों आंनि बिखायाव ओ दे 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 दिया ओ दे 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 दिया ओ दे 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 दिया ओ दे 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 दिया
जायगा दखु दखु हुस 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 माइ नारानिलाय गुमा गोथावा गै नोंनि महरालाय अन्थाव बाथाव उखुमुदानिलाय खुमब्रा गुफुरादा हिन्जावखौ दा नागिर गुफुर गुफुर थैनानै थांब्लाबो बावनो हाया सना बे जोनोमाव नोंजों नङाबोला संसार जाया खाफालाव गैयाब्ला जुलि जाया दां आइ आफानि खोथा मोनाबोला आसा दाखाम दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय दुबुलि बारियाव मेगन मेथेब मेथेब हालेवनाय ना आंखौसो गोसोखांदों ओंखाम संफैबायलै जाथारला हुस महर मोखांजों खेला नङा आगै अखा मोफ्लामनाया दान्दिसेल' दै जब जब गांजे मादा गायनाय फुनायानो जोंनि हाबा गोसोनि साननायखौ गोसोआव दोनबोला फस्थायनांगोन आं बादि हौवाखौ नेवसिबोला हांसानि बे संसारा दा इसोरा अनाब्ला गोसोनि साननायफ्रा जाफुंजोबा दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय मा नुदों आगै मा सानदों अ मा नुदों आगै मा सानदों ना आंखौसो गोसोखांदों ना आंखौसो गोसोखांदों दुबुलि बारियाव मेगन मेथेब मेथेब हालेवनाय दुबुलि बारियाव मेगन मेथेब मेथेब हालेवनाय मा जादों दा मा सानदों मा जादों दा मा सानदों ना आंखौसो गोसोखांदों ना आंखौसो गोसोखांदों हो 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 ला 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 बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां
सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि सानहाबै गावखौनो बावगोमायो हो ला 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 गोसोआ आंख्रायो होबथायो नाथाय समा मिथिया आं मिथिया बै समा माब्ला फैगोन दैमाया लैथोजों माबोला गोरोबहैगोन सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि गजन गजन फिथाइ बादी जोंथि माथि हीरा बादी गजन गजन फिथाइ बादी निजोम गुसु फुंबिलिया दुब्रि हाग्राया समायनानि
बैथोरनि लिंनायाव गोमोरलाङो दुंहाव सानाव बैथोरनि लिंनायाव जोंथि माथि हीराबादि गोजों गोजों फिथाइ बादि निजोम गुसु फुंबिलियाव दुब्रि हाग्रायाव समायनानि होरा समायनानि होरा दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दङमोन हारसिङै सिमाङाव मोगथाङाव सिनायै खोमसि हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनि दङमोन हारसिङै सिमाङाव मोगथाङाव सिनायै खोमसि हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनि फोराय गोसो गोरलै जोमै बायदि गोसो गोरलै जोमै बायदि रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला जोनोमनि बावलांनाय अननाया
फैयोब्ला खाथियाव गोरबोनि गेजेराव बोजबना लानानै अननायजों बुंसार होगोन थैजासिम आंलाय नोंनि जाबाय थैजासिम आंलाय नोंनि जाबाय रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा गोसो बोथोरनि थिननाय एंगार हाया बिखा गोसोखाङाब्ला थेवबो मानो मोननै गोरबोजों जाबावलायो बोराबलायनाय गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा जिलिर जिलिर सानफ्लांसै
एखनबा एखनबा अन्नायनि दोहौआ बुजिया सोमजिया सहाय नाङो माब्लाबादि दुखु दाहानि साजाखौदि गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा नङाथ' नङा अनजालु बे सिमांब्लाबो मोगथांसो आं नोंखौ अराय सम बावनो हाया अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर नोंनि अन्नाय मोननाय गोदै सानखांथिया अन्नायखौ बोजबो बेखाय मोननाय गोसो सानैखौ बोजबो अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर नोंनि अन्नाय फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबोयो फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबोयो बे जाखांनाया जोबथि गैया जोंनि अनज्लायनायखौ लांगोन सिगाङाव अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर नोंनि अन्नाय मोननाय नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया बोरै नोंजों अन्नाया बिखाया थाबथाया
माब्लाबा नायलाय हाया बिखाया थाबथायो बे बोरनाया मेंनायबो गैया गोरबो दाफिनो बायब्ला गोरबोआ अननायखौ लाखिगोन फोथांना गोरबोनि अननायखौ अरायथा अननाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया आंबो दिनैसो मिथिबाय अननाय बेसे गिलि अननाय बेसे गिलि नोंनि अननाय मोननाय गोदै सानखांथिया अननायखौ बोजबो बेखाय मोननाय गोसो सानैखौ बोजबो अननाया जिरायनो मोना अननाया गोसोखौ गोजोन होयो अननाया गोसोखौ गोजोन होयो अननाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजोंबो रिजाय हाया माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं आरो नुबावो आं मिनिस्लु मिनिनाय आंनि जिउनि गोरबो मिजिङाव हायला हुइला मोसाबायनाय हायला हुइला मोसाबायनाय आं नोंखौ माबोला लोगो मोनगोन
गोरबोनि अरा माबोला गोमोरगोन नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै आरो दङ हारसिङै थांनानै दुखु हांमानि बाला गेजेराव गोरबोनि मोजोमसे अनायखौ लानानै गोरबोनि मोजोमसे अनायखौ लानानै आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला बोरै बुरखाय बावनो बे आंनि दुखुथिया जिउखौ माबोरै थाजिम खालामबावनो बे आंनि खामग्लिनाय गोरबोखौ बे आंनि गोरबोखौ आं माबोरै जरायफिननो सिथिर बिथिर बे आंनि गोसोखौ आं माबोरै गोजोन होबावनो बावनोबो हाला नोंनि खोथा होनायखौ बावलांनो हाया नोंनि खोथा
maha biyo ang nोंनावनो फैफिनदों जे बे आंनि जिउआव आंनि खोमसि जिउखौ सोरां होफैदों हाया नोंनिनो अनगा थांना थानो बे जिउआ हाया बावलांनो नोंनि अनसुलि महरखौ माबोरै बुरखायबावनो बे आंनि दुखुथिया जिउखौ मिथिंगानि बायदि बिबारजों रुजु रुजु गोमो गोथां गोजा गुफुर बायदि बायदि गानजों बरनाय बरनाय मुसे हाबाय आंनि दखनाया हाबिला गोसोनि बोहैथि मिजिङा मिथिंगानि बायदि बिबारजों रुजु रुजु गोमो गोथां गोजा गुफुर बायदि बायदि गाबजों
गुफुर बायदि गामजों
गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव नोंनो आंनि अखाफोर नोंनो आंनि सान नोंनो आंनि अखाफोर नोंनो आंनि सान लाजिहाङैनो हाफैबाय आंनि गोसोनि गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो अखोरां सायाव नोंनो आंनि अखाफोर आंनि
माबाफोर सानबाय दाथा नोंखौ दि गोसो थोयो नुजेननाय समनिफ्रायनो नोंनि खोथा
हो दे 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 दिया हो दे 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 दिया हो दे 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 दिया Hey, boga, doku, doku. Hus, hus, hus. माइ नारानिलाय गुमा गोथावाखै नोंनि महरालाय अन्थाव बाथाव उखुम मुदानिलाय खुमब्रा गुफुरादा हिन्जाव हुदा नागिर गुफुर गुफुर थैनानै थांब्लाबो बावनो हाया सना बे जोनोमाव नोंजों नङाबोला संसार जाया खाफालाव गैयाब्ला जुलि जाया दां आइ आफानि खोथा मोनाबोला सागा खाम दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय दुबुलि बारियाव मेगन मेख्रेब मेख्रेब हालेवनाय आंखौसो गोसोखांदों
गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउस्रिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि सानहाबै गावखौनो बावगोमायो हो ला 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 गोसोआ हांख्रायो होबथायो नाथाय समा मिथिया आं मिथिया बै समा माब्ला फैगोन दैमाया लैथोजों माबोला गोरोबहैगोन सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउस्रिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि जंठी माठी हीराबादी गजं गजं फिठाई बादी जंठी माठी हीराबादी गजं गजं फिठाई बादी
दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना हारसिङै सिमाङाव मोगथाङाव सिनायै खोमसि हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनिफ्राय गोसो गोरलै जोमै बायदि गोसो गोरलै जोमै बायदि रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला अननायजों बुंसार होगोन बबेबा जोनोमनि बावलांनाय अननाया फैयोब्ला खाथियाव